নমস্কাৰ সকলোকে এটা আৰু নতুন ভিডিঅ'লৈ আজি আপোনালোকৰ আগত উপস্থিত হৈছোঁ আৰু আজি মই আগষ্ট মান্থৰ কাৰেণ্ট এফেয়াৰ্ছ ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ আৰু জুলাই মান্থৰ কাৰেণ্ট এফেয়াৰ্ছ অলৰেডি মই কমপ্লিট কৰিছোঁ কেইদিনমান আগত আৰু মোৰ দুদিনমান ভিডিঅ'ছ দিওঁতে অলপমান লেট হৈ গ'ল তো কাইণ্ডলি সেইটো আপোনালোকে অলপমান কনচিডাৰ কৰিব কাৰণ নিজৰো বহুত কিবা কিবি কাম থাকেতো চ' সেইটো কাৰণে অলপমান লেট হৈ গ'ল বাৰু একো নাই এক্সামলৈকে এতিয়াওতো টাইম আছে আৰু কাৰেণ্ট এফেয়াৰ্ছ যিখিনি মই মানে যিটো মান্থৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ ছাপ'জ মই এতিয়া জুলাইৰ পৰা ষ্টাৰ্ট কৰিছোঁ তো যোনে যোনে ইয়াতে অলৰেডি কানেক্টেড হৈ আছে তো তেখেতসকলক মই কৈছোঁ ভালকৈ আপোনালোকে যিখিনি দিছোঁ সেইখিনি কৰি যাওক তাতকৈ আৰু বেলেগ চাবলগীয়া একো দৰকাৰ নাই ঠিক আছে তাতকৈ আৰু বেলেগ একো চাব দৰকাৰ নাই আপোনালোকে অলৰেডি কণ্টেণ্ট যিটো যদি যোনে যোনে চোৱা নাই আপোনালোকে লাষ্ট মান্থৰ চাৰিটা পাৰ্টত দিয়া হৈছে চ' সেই চাৰিটা পাৰ্ট আপোনালোকে চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে গম পাব যে একচুৱেলি আপোনালোকৰ কাৰণে কিমান প্ৰফিটেবল হয় নে নহয় এইখিনি কৰি যাওক তাতকৈ বেছি আৰু আপোনালোকে কৰিবলগীয়া একো দৰকাৰ নাই ঠিক আছে আপোনালোকে লাগিলে বেলেগ কোনোবা ইউটিউব চেনেল হওক বা কিবা আপোনালোকে কম্পেয়াৰ কৰি চাব ঠিক আছে কাকো মই বেয়া বুলি কোৱা নাই ইভেন ময়ো এইটো কোৱা নাই যে মোৰ কণ্টেণ্টে বেষ্ট বা কিবা তেনেকুৱা কিন্তু আপোনালোকে এবাৰ কম্পেয়াৰ কৰি চাব যে এইখিনি চালে হ'ব নে নহ'ব ফৰ APSCয়ে কওক বা যিকোনো গভমেণ্ট এক্সাম কওক তো এইখিনি যদি আপোনালোকে কৰি যায় দেন ইটছ মোৰ দেন চাফিচিয়েণ্ট ঠিক আছে আৰু APSC এইজৰ কাৰণে এইখিনি কম্পালচাৰি আপোনালোকে চাবই লাগিব এইখিনি ঠিক আছে এইজৰ কাৰণেতো ইয়াতকৈ আৰু বেলেগ একোৱেই দৰকাৰ নাই এই মই কাৰেণ্ট এফেয়াৰ্ছৰ কথা কৈছোঁ দেই আৰু যদি আপোনালোকে যদি অকল কাৰেণ্ট এফেয়াৰ্ছ যদি চাই যায় দেন আপোনালোকৰ মোৰ দেন এৰাউণ্ড 70%টো আপোনালোকৰ ইয়াতে শেষ হৈ গ'ল ঠিক আছে তো ইমান আৰু আপোনালোকে চিন্তা কৰি থাকিব নালাগে যে কাৰেণ্ট এফেয়াৰ্ছ ক'ৰ পৰা কৰিম কি কৰিম যোনে মোৰ ওপৰত বিশ্বাস ৰাখিছে তেখেতসকলে মোৰ লগত কানেক্টেড হৈ থাকক তো মই শ্ল'লি কাৰেণ্ট এফেয়াৰ্ছৰ টপিকবোৰ আনি কৈ থাকোঁ যেতিয়াই এক্সাম ডেট আহি যাব মোৰ মানে ভিডিঅ'ছবোৰো ইমান সোনকালে অহা আৰম্ভ হৈ যাব দেই যিহেতু এতিয়ালৈকে এক্সামৰ কাৰণে টাইম আছে চ' আপোনালোকে বাকী ছাবজেক্টছবোৰো পঢ়ি থাকিব দেই ছাপ'জ ফৰ এক্সাম্পল এতিয়া যিহেতু APSC জেইৰ কাৰণে ঠিক আছে PWDৰ যোনে ইয়াতে এপ্লাই কৰি থৈছে বা কম্বাইন কম্পিটিটিভ এক্সামৰ কাৰণে যোনে হেৰি কৰি থৈছে চ' এপ্লাই কৰিম বুলি ভাবিছে যে যোনে অলৰেডি APSCৰ জেই PWDৰ কাৰণে এপ্লাই কৰি থৈছে দেন তেখেতসকলে বাকীখিনি ছাবজেক্টটো কিন্তু অলপমান ফ'কাছ কৰিব দেই যিমান পাৰে আৰু কাৰেণ্ট এফেয়াৰ্ছটো এইটো কম্পালচাৰি হয়েই আৰু সেইটো মই কৰাই আছোঁ চ' আপোনালোকে আৰু বেলেগ ইমান চাই থাকিব নালাগে চ' আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰিব ওলাইছোঁ আৰু অলপমান টাইম ল'ব পাৰে দেই মই আগতে কৈছোঁ কিন্তু মোৰ বস্তুবিলাক অলপমান দীঘলীয়া হয় কাৰণ মই ভালকৈ অলপমান টাইম লৈ আপোনালোকলৈ অলপমান টাইম লৈ পিনে আপোনালোক কথা পাতি পিনে মই বস্তুবিলাক বুজাই মানে অলপ ভালকৈ বুজাই পেলাই পঢ়াই পেলাই মোৰ অলপ ভাল লাগে তো ইমান ডাইৰেক্ট কৈ গ'লে মানে মোৰ নিজৰো অলপমান মানে ভাল নালাগে কাৰণ মই নিজেও যেতিয়া পঢ়িছিলোঁ বহুত ভালকৈ পঢ়োঁ বা ভালকৈ হেৰি কৰোঁ চ' এইটো কাৰণে মই আপোনালোক যিমান পাৰোঁ নিজৰ ফালৰ পৰা বেষ্ট দিবলৈ চেষ্টা কৰোঁ আৰু এই চেনেলটো কাইণ্ডলি আপোনালোকে অলপমান ছাপোৰ্ট কৰিব দেই এইখিনি কণ্টেণ্ট কিন্তু বহুত কষ্টকৈ বনাইছোঁ আপোনালোকৰ কাৰণে ঠিক আছে আৰু ইয়াৰে অলৰেডি দুটা পাৰ্টৰ মই PDF মই মোৰ টেলিগ্ৰাম গ্ৰুপত অলৰেডি মই আপলোড কৰি দিছোঁৱেই আপোনালোকে যদি টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই এতিয়াও তেনে আপোনালোকে জইন হৈ ল'ব আৰু ইয়াৰে দুটা পাৰ্ট মই অলৰেডি আপলোড দিছোঁ আৰু মই যিমান পাৰোঁ এতিয়াৰ পৰা তাৰমানে কি PDFবোৰ অলপমান সোনকালে দিয়া আৰম্ভ কৰিম দেই আপোনালোকে যিহেতু এতিয়া লাহে এক্সামবোৰ ওচৰ চাপি আহিছেহি চ' সেইটো কাৰণে মই আপোনালোকৰ মই বেছি মই ইমান হেৰি কৰি নাথাকোঁ আৰু যিখিনি PDF দিম মই ফ্ৰীতে দিম এইটো আৰু ইমান চিন্তা কৰি থাকিব নালাগে সাধাৰণতে এইবিলাক PDF একচুৱেলি পেইড হ'ব লাগে আপোনালোকে বেলেগত যদি চাই ক'ৰবাত মানুহেতো ফ্ৰীত নিদিয়ে PDF কোনোদিন আপোনালোকে ফ্ৰী নাপায় কিন্তু মই দি আছোঁ হ'ব বাৰু একো নাই আপোনালোকৰ কাৰণে আপোনাৰো ভাল হওক আৰু মোকো অলপমান ছাপোৰ্ট কৰিব মোৰো ভাল লাগিব আপোনালোকৰ যদি ইয়াৰ পৰা কিবা অলপো যদি আপোনালোকৰ প্ৰফিট হয় তেন্তে মোৰ বহুত ভাল লাগিব এইখিনি চ' সেইটোৱে কথা আৰু কাইণ্ডলি এই চেনেলটো অলপমান ছাবস্ক্ৰাইব কৰিব দেই এইটো ছাবস্ক্ৰাইব কৰি পেলাই অলপমান নিজৰ লগৰ বন্ধুৰ মানে যিমান গ্ৰুপ চুপ আছে আৰু আনঅফিচিয়েল গ্ৰুপবিলাকত অলপমান শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰি দিলে অলপমান মানে কি আৰু অলপমান ভিউজ আহিলে অলপ মোৰো ভাল লাগে ঠিক আছে এইখিনি যিহেতু মোৰ বহুত কষ্টকৈ বনোৱা যায় তো এইখিনি আছিলে বেলেগ একো নাই চ' ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ অ'কে চ' ফাৰ্ষ্ট টপিকটো আমি চাওঁ এইটো অলৰেডি মই যোৱা চাগে পাৰ্ট 3 নে পাৰ্ট 4 এইটো অলৰেডি পঢ়াইছিলোঁ এতিয়া আকৌ মই এইটো বস্তু লৈ আহিছোঁ যিহেতু নিউজত আছিলেই চ' মই ইয়াতে একবাৰ আপোনালোক ভালকৈ বুজাই দিছোঁ ৰমেন ডেকা আপোনালোকে গম পায় তেখেতক এপইণ্ট কৰা হৈছে এজ এ গভৰ্ণৰ অফ ছত্তীশগড় ঠিক আছে ৰিচেণ্টলি সেইটো মই অলৰেডি কৈছোঁ আৰু যিকোনো গভৰ্ণৰক কোনে এপইণ্ট কৰে সেইটো প্ৰেচিডেণ্টে কৰে ইয়াতে যিহেতু বৰ্তমান প্ৰেচিডেণ্ট আমাৰ 15 প্ৰেচিডেণ্ট হয় দ্ৰৌপদী মুৰ্মু চ' সেইটো কাৰণে মই ইয়াতে মেনশ্যন কৰি দিছোঁ কিন্তু যিমানে গভৰ্ণৰ যিকোনো ষ্টেটৰ যোনে নহওক কিয় তেওঁ এপইণ্টমেণ্ট সদায় প্ৰেচিডেণ্টে কৰিব প্ৰাইম মিনিষ্টাৰ বা ভাইচ প্ৰেচিডেণ্ট নহয় তো সেইটো এটা কুৱেশ্যন আপোনালোকৰ সোধা হয় কুৱেশ্যন পেপাৰসমূহত প্ৰায় এইটো কুৱেশ্যন সোধে যে গভৰ্ণৰক কোনে এপইণ্ট কৰে বা প্ৰাইম মিনিষ্টাৰ কোনে এপইণ্ট কৰে বা ভাইচ প্ৰেচিডেণ্টক কোনে এপইণ্ট কৰে চ' মেক্সিমাম এপইণ্ট আনকি চিফ ইলেকশ্যন কমিশ্যনাৰ হওক বা ইলেকশ্যন কমিশ্যনাৰ হওক বা যিকোনো হেৰি মানে মেইন হেৰিবিলাক সদায়
প্ৰেচিডেণ্টে মানে এপইণ্ট কৰা হয় কিছুমান আছে মই ক'ম আপোনাক যেনে ধৰক এতিয়া ষ্টেট ইলেকশ্যন কমিশ্যনাৰ তেখেতলোকৰ কোনে এপইণ্ট সেইবোৰ যেতিয়া আহিব টপিক তেতিয়া মই অলপ ভালকৈ কথা পাতিম আৰু ডিটেইলত কথা পাতিম দেই তো এই নেক্সট পইণ্টলৈকে আমি আগবাঢ়িছোঁ টুক আছে 10th নম্বৰ গভৰ্ণৰ 10th নম্বৰ ঠিক আছে এইবিলাক এই ডাটাবিলাক আজিকালি ইম্পৰ্টেণ্ট একো ঠিক নাই মই আগতে কৈছোঁ কোনো একো ভৰসা নাই APSC ক'ত কেতিয়া কি কৰি দিয়ে আমি আপুনিতো ক'ব পাৰে যে এইবিলাক 10th নম্বৰ গভৰ্ণৰ ছত্তীশগড় ইমান বাৰু সুধিব নেকি সুধি দিব পাৰে ঠিক আছে আপোনালোকে যদি আগতে যদি পৰীক্ষা দিছে APSC দেন ডেফিনেটলি গম পায় আৰু অ'থ কোনে এডমিনিষ্টাৰ কৰে কোনে অ'থ দিয়ে সেইটো দিয়ে আপোনাৰ চিফ জাষ্টিছ অফ হাইকোৰ্ট যিকোনো ঠিক আছে যিকোনো গভৰ্ণৰক অ'থ কোনে এডমিনিষ্টাৰ কৰে এইটো হ'ল চিফ জাষ্টিছ অফ হাইকোৰ্ট ঠিক আছে চিফ জাষ্টিছ অফ হাইকোৰ্ট এইটো কিন্তু মনত থাকিব এপইণ্টমেণ্ট লেটাৰখন দিব আপোনাৰ প্ৰেচিডেণ্টৰ দ্বাৰা দিব আৰু এডমিনিষ্টাৰ অ'থ পাই চিফ জাষ্টিছ অফ ঠিক আছে তো এইখিনি আছিলে আমি আগবাঢ়িছোঁ নেক্সট পইণ্টলৈ এতিয়া এই পইণ্টটো বিৰাট ইম্পৰ্টেণ্ট আগতেও মই এনেকুৱা এটা পইণ্ট ৰাখিছোঁ এনেকুৱা এটা মানে আগৰ পাৰ্টটোত যদি চাই যেন গভৰ্ণৰৰ বিষয়ে অলৰেডি মই ভালকৈ পঢ়াইছোঁ আজি আৰু অলপ সেইখিনি বস্তুকে অলপ আৰু ডিটেইলত লৈ আনিবলৈ চেষ্টা কৰিছোঁ তো ফাৰ্ষ্ট পইণ্টটো আমি চাইছোঁ আৰ্টিকেল 153 পৰা 62লৈকে হেৰি হয় ঠিক আছে আৰু এইটো পাৰ্ট 6ৰ আণ্ডাৰত আহে আৰু আৰ্টিকেল 153 কিয় দেয়াৰ চেল বি গভৰ্ণৰ ফৰ ইচ ষ্টেট এইটোতো সুধি দিব পাৰে দেই সুধিব তো আৰ্টিকেলসমূহ ভালকৈ আপোনালোকে চাই যাব আৰু যোনে পলিটি ভালকৈ পঢ়ি ৰাখিছে দেন তেখেতসকলৰ কাৰণে এইটো এটা ৰিভিজন হিচাপে হৈ যাব আৰু যোনে পঢ়া নাই দেন ডেফিনেটলি আপোনালোকৰ এইখিনি যে অলপ হ'লেও যদি আপোনালোকে চাই যায় দেন ডেফিনেটলি আপোনালোক সহায় কৰে মই কৈছোঁ নহয় কাৰেণ্ট এফেয়াৰ্ছ যদি চাই যায় আপোনালোকৰ ইয়াতে বহুত বস্তু আপোনাক কভাৰ হয় অলমষ্ট 60-70%তকৈও বেছি হ'ব কিন্তু তথাপি 70% এটা মই ৰাখি থৈ দিছোঁ 70 আপোনালোকে অকল কাৰেণ্ট এফেয়াৰ্ছ যদি চাই যায় বিশেষকৈ মই যিখিনি টাইপত মই তাৰমানে যেনেকুৱা টাইপত বনাই আছোঁ এইখিনি যদি চাই যায় দেন আপোনালোক বহুতখিনি আপোনাক কভাৰ হৈ যাব ঠিক আছে কাৰণ ইয়াতে মই ষ্টেটিক জিকে হিষ্ট্ৰী পলিটি জিঅ'গ্ৰাফী চব মই লৈ আহোঁ আপোনালোকে আগৰ ভিডিঅ'ত যদি চাই গম পাব মই ইয়াত সেইকাৰণে মই কৈছোঁ নহয় যে ইয়াতকৈ আৰু বেলেগ চাবলগীয়া দৰকাৰ নাই মই কোৱা নাই যে বেলেগৰ ভিডিঅ'ছ বা বেলেগৰ কাৰণে বেয়া হয় মই সেইটো কথা মই কেতিয়াও মই নকওঁ যে বেলেগৰ কিবা বেয়া হয় চবেই নিজৰ ফালৰ পৰা বেষ্টে দিবলৈ খোজে তো ময়ো নিজৰ ফালৰ পৰা বেষ্ট দিবলৈ খোজোঁ আৰু যদি অকল আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছে যদি অকল চাইছে তথাপিতো আপোনালোকৰ মানে জিকে পাৰ্টটো আপোনালোক কমপ্লিট হৈ যাব তো সেইটোৱে মোৰ ফালৰ পৰা গেৰাণ্টি থাকিল দেই হি কেন বি এপইণ্টেড এজ এ গভৰ্ণৰ ফৰ 2 or more states এইটো কিন্তু বিৰাট ইম্পৰ্টেণ্ট ষ্টেটমেণ্টত দি দিব যে গভৰ্ণৰ এজনক এটা দুটা বা দুটাতকৈ বেছি ষ্টেটৰ হেৰিৰ বাবে এপইণ্টমেণ্ট কৰিব পাৰে এপইণ্টমেণ্ট দিয়া হয় নে নহয় তো এইটো এটা ষ্টেটমেণ্ট বেছত সুধি দিব পাৰে তো য়েছ হি কেন বি এপইণ্টেড এজ এ গভৰ্ণৰ ফৰ 2 or more states আৰু তেখেতৰ যিটো কাম হয় যিটো কাম কাজ হয় এইটো প্ৰেচিডেণ্টৰ নিচিনা সমানে বাছ ডিফাৰেঞ্চ সেইটোৱে যে তেখেত চেণ্ট্ৰেল প্ৰেচিডেণ্ট এজন চেণ্ট্ৰেল লেভেলৰ হয় আৰু গভৰ্ণৰ ষ্টেট লেভেলৰ ঠিক আছে কিন্তু ৰোলটো তাতৰ যিটো কাম কাজ হয় এইটো একদম একেই হয় প্ৰেচিডেণ্টৰ নিচিনাই ঠিক আছে বাট দি গভৰ্ণৰ পাৰফৰ্মছ দি ডিউটি ফৰ দি ষ্টেট ফৰ এজ প্ৰেচিডেণ্ট পাৰফৰ্ম ডিউটি ফৰ দি হোল নেশ্যন এইটোৱে মই ক'লোঁ ঠিক আছে বাছ হি ইজ কনচিডাৰ্ড এজ দি এক্সিকিউটিভ হেড অফ দি ষ্টেট এইটো গভৰ্ণৰৰ কথা কৈছে নট প্ৰেচিডেণ্ট দিছ ওৱান ইজ ফৰ গভৰ্ণৰ ঠিক আছে গভৰ্ণৰ বাছ Governor has dual role. He is the constitutional head of the state bounded by the advice of the Council of Ministers. It is important. He also functions as the vital link between the union and the state government. ঠিক আছে এইটো এজন গভৰ্ণৰে এইটো ইউনিয়ন গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট তেখেত তাৰে মাজত থাকে গভৰ্ণৰ ঠিক আছে তো হি অলছ' ফাংচন এজ এ ভাইটেল লিংক হিচাপে ইয়াতে এইটো ভাইটেল লিংক মানে এই মাজত আৰু থাকে আৰু তেহঁতৰ মাজত যিখিনি হয় ইয়াৰে কিবা হ'ব ইয়াৰে মানে যি হ'ব মানে ষ্টেটত যি হ'ব ইয়াৰ থ্ৰুৱেদিয়ে যাব আৰু গভৰ্ণৰ থ্ৰুৱেদিয়ে যাব ঠিক আছে তো এইটোৱে হয় এইটোৱে ইয়াত বুজাবলৈ চেষ্টা কৰিছে আৰু ফাৰ্ষ্ট পইণ্টটো ক'লোঁ ইজ দি কনষ্টিটিউচনেল হেড অফ দি ষ্টেট বাউণ্ডেড বাই দি এডভাইচ অফ দি কাউঞ্চিল অফ মিনিষ্টাৰ তেখেত কিন্তু বাউণ্ড হয় ঠিক আছে কাউঞ্চিল অফ এডভাইজাৰ এনেকুৱা নহয় যে তেখেতে নিজৰ মৰ্জিমতে কিবা কৰিব নহয় তেখেত বাউণ্ড হয় বাই দি এডভাইচ অফ দি কাউঞ্চিল অফ মিনিষ্টাৰ্ছ হেডেড বাই চিফ মিনিষ্টাৰ্ছ ঠিক আছে এইখিনিয়ে আছিলে আৰু নেক্সট পইণ্টটোলৈকে মই আগবাঢ়িছোঁ নেক্সট PDF-টোলৈ এইটো বিৰাট ইম্পৰ্টেণ্ট যোনে কৈ আছে নহয় যে ইয়াতে কি ইম্পৰ্টেণ্ট হ'ব পাৰে কি গভৰ্ণৰ ইয়াতে আৰ্টিকেলছ মই গোটেইকেইটা আৰ্টিকেলছ মই লৈ আহিছোঁ গোটেইকেইটা গভৰ্ণৰ ৰিলেটেড কি হৈছে কি নাই গোটেইখিনি বুজাই দিব চেষ্টা কৰিছোঁ তো প্ৰথমটো অলৰেডি ক'লোৱে আৰ্টিকেল 183 ইজ এ গভৰ্ণৰ দেয়াৰ শ্বেল বি এ গভৰ্ণৰ ফৰ ইচ ষ্টেট ঠিক আছে 153 যদি চাই দেয়াৰ শ্বেল বি এ গভৰ্ণৰ ফৰ ইচ ষ্টেট আৰু আৰ্টিকেল 154 যদি চাই আপোনালোকে এক্সিকিউটিভ পাৱাৰ অফ দি ষ্টেটৰ বিষয়ে জনোৱা গৈছে এক্সিকিউটিভ পাৱাৰ অফ দি ষ্টেট এইটো গভৰ্ণৰৰ বিষয়ে কোৱা গৈছে গোটেইখিনি বস্তু আণ্ডাৰ আৰ্টিকেল 153 to 162 ডিলছ উইথ গভৰ্ণৰ ঠিক আছে 158টো চাওক এপইণ্টমেণ্ট অফ গভৰ্ণৰ আৰু এপইণ্টমেণ্ট কোনে দিয়া হয় কোনে দিয়ে এপইণ্টমেণ্ট এইটো হ'ল প্ৰেচিডেণ্ট আৰু 156ত যদি চাই টাৰ্ম অফ অফিচ অফ গভৰ্ণৰ 5 বছৰ বা তাতকৈ আগতো হৈ যাব পাৰে ঠিক আছে এনেকুৱা নহয় যে 5 বছৰে ফিক্স হৈ থাকিব যদি এনেকুৱা যদি হয় যে তেখেত যদি কিবা যদি
তাৰমানে তেখেতৰ যিটো মানে ধৰক তেখেতক তাৰপৰা ডিছমিছ কৰা এটা মানে ক্ৰাইটেৰিয়া আছে তেখেতক যেনেকৈ তেনেকৈ তাৰমানে তেখেতক উলিয়াই দিব নোৱাৰে ঠিক আছে কিছুমান ক্ৰাইটেৰিয়া আছে একদম মেজৰিটি লাগিব কিবা লাগিব তেতিয়া উলিয়াইটোতো প্ৰেচিডেণ্টে উলিয়াব লাগিব কিন্তু আণ্ডাৰ দি এডভাইচ অফ দি কাউঞ্চিল অফ মিনিষ্টাৰ ঠিক আছে তাতে কিছুমান ভোটিং হ'ব কিবা হ'ব বহুতখিনি প্ৰচেছ থাকে ঠিক আছে তো ইমানখিনি আপোনালোক ক'লোঁ যে 5 বছৰ বা তাতকৈ আগতেও তেখেতক তাৰমানে তাৰে পৰা মানে চিটৰ পৰা তাৰমানে গুচাই দিব পাৰি কিন্তু তাতে কিছুমান কণ্ডিশ্যন আছে আৰু ছেকেণ্ড কণ্ডিশ্যন আৰু তাতে প্ৰথমটোতো ক'লোৱে বাই দি এডভাইচ অফ কাউঞ্চিল অফ মিনিষ্টাৰ আৰু ছেকেণ্ড নম্বৰ পইণ্টটো যদি আপোনালোক চায় তেখেতে যদি নিজে যদি ৰিজাইন কৰি দিয়ে দেন য়েছ ডেফিনেটলি তেখেতক তাৰে পৰা গুচাই দিয়া হয় ঠিক আছে তো টাৰ্ম অফ দি অফিচ অফ গভৰ্ণৰ 5 years or earlier আৰু 157টো আপোনালোকে যদি চায় কোৱালিফিকেশ্যন ফৰ এপইণ্টমেণ্ট এজ গভৰ্ণৰ কোৱালিফিকেশ্যনটো মই নেক্সট পিডিএফত ৰাখিছোঁ আপোনালোক দেখুৱাম মই তেখেতৰ কি কোৱালিফিকেশ্যন হ'ব লাগিব টু বিকাম এ গভৰ্ণৰ এজন ব্যক্তি যদি গভৰ্ণৰ হ'ব বিচাৰে দেন তেখেতৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব ঠিক আছে আৰু আৰ্টিকেল 158 যদি চাই কণ্ডিশ্যনছ অফ গভৰ্ণাৰ্ছ অফিচ ঠিক আছে কণ্ডিশ্যনছ অফ গভৰ্ণাৰ্ছ অফিচ তো ইমানখিনি আপোনালোকে চাই থাকিব নালাগে এইখিনি যদি মনত থাকে ইটছ মৰ দেন চাফিচিয়েণ্ট আৰ্টিকেল 159ত যদি চাই অ'থ অৰ এফাৰ্মেশ্যন বাই দি গভৰ্ণৰ আৰু এই অ'থ অৰ এফাৰ্মেশ্যন কোনে দিয়ে সেইটো হ'ল চিফ জাষ্টিছ অফ হাইকোৰ্ট মনত ৰাখিব দেই সুপ্ৰিম কোৰ্ট নহয় কিন্তু এইটো কিন্তু বিৰাট চিফ জাষ্টিছ আৰু অপশ্যনত কিন্তু যেতিয়া এইটো দি দিব এপইণ্টমেণ্টটোতো বাৰু আপোনালোকে গম পালে প্ৰেচিডেণ্ট এতিয়া অ'থ অৰ এফাৰ্মেশ্যন যেতিয়া দি দিব গভৰ্ণৰ বহুতে কি ভাবিব এইটো সুপ্ৰিম কোৰ্টে হ'ব চিফ জাষ্টিছ অফ ইণ্ডিয়া তাৰমানে সুপ্ৰিম কোৰ্টৰ হ'ব নহয় চিফ জাষ্টিছ অফ হাইকোৰ্ট হ'ব ঠিক আছে তো এইখিনি আছিলে আৰু আৰ্টিকেল 160 যদি চাই ডিছচাৰ্জ অফ দি ফাংচন অফ দি গভৰ্ণৰ ইন চাৰ্টেন কনষ্টিটুৱেঞ্চিছ ঠিক আছে ডিছচাৰ্জ অফ দি ফাংচনছ অফ দি গভৰ্ণৰ ইন চাৰ্টেন কনষ্টিটুৱেঞ্চিছ এইটো এটা আপোনালোকে মন কৰিব ঠিক আছে আৰু 161ৰ যদি আপোনালোকে চাই পাৱাৰ অফ গভৰ্ণৰ টু গ্ৰেণ্ট পাৰ্ডন এটচেট্ৰা এণ্ড টু ছাছপেণ্ড ৰিমিট অৰ কমিউট চেণ্টেন্সেছ ইন চাৰ্টেন কেছেছ বাট কেনট পাৰ্ডন ডেথ চেণ্টেন্স ঠিক আছে এই ডেথ চেণ্টেন্স এই কোনোবাক যদি ছাপ'জিংলি কোনোবাক যদি ফাঁচীৰ যদি কিবা যদি হেৰি জনোৱা হৈ গৈছে ঠিক আছে কোৰ্টৰ পৰা যে ফাঁচীৰ কাৰণে যদি সেই জনোৱা হৈছে দেন সেই ফাঁচীৰ এইটো কোনে এইটো গুচাব পাৰে সেইটো অকল প্ৰেচিডেণ্টে পাৰে গভৰ্ণৰে নোৱাৰে তেখেতৰ হাততো ছেইম পাৱাৰে আছে কিন্তু এই ডেথ চেণ্টেন্সটো গুচোৱা পাৱাৰ সেইটো গভৰ্ণৰৰ হাতত নাই তো এইখিনিয়ে মনত ৰাখিব ইয়াতে ইমান ডিটেইলছ আপোনালোকে চাই থাকিব নালাগে দেই ইয়াতে যদি এটা আৰ্টিকেল যদি মই পঢ়াব বহু নহয় দেন ইট উইল টেক মোৰ দেন 15 minutes 20 minutes এটা আৰ্টিকেল মই কৈছোঁ ন ইয়াতে বহুতখিনি বস্তু সোমাই থাকে তো ইমান আপোনালোকে জানিব দৰকাৰ নাই এটা এক্সাম এটা ক্লিয়াৰ কৰিবৰ কাৰণে বিশেষকৈ APSC প্ৰিলিমছ হওক বা APSC এই যে আপোনাৰ মানে ধৰক GS পেপাৰখন ইমান জানিব দৰকাৰ নাই ঠিক আছে যিখিনি দৰকাৰ মই ইয়াতে ৰাখিছোঁ তাতকৈ বেছি যদি জানিব বিচাৰে দেন আপোনালোকে গুগল কৰি চাব বা ইউটিউবত যদি সেই আৰ্টিকেলৰ বিষয়ে যদি একবাৰ মাৰি চাই দেন তাতেও বহুত ডিটেইলকৈ আপোনালোক বুজোৱা আছে আপোনালোকে নিজে গম পাব যে বহুত লম্বা হয় ঠিক আছে এইখিনি বস্তু বহুত এইখিনি একদম পলিটি যেতিয়া পঢ়িব তেতিয়া আপোনালোক বুজোৱা যায় দেন এতিয়াও কাৰেণ্ট এফেয়াৰ্ছত এইবিলাক বস্তু কোনেও নাৰাখে ঠিক আছে মই বাৰু ৰাখিছোঁ কোনেও নাৰাখে তো সেইটো কথা আৰু 160 আৰ্টিকেল 162ৰ বিষয়ে যদি এক্সটেণ্ড অফ এক্সিকিউটিভ পাৱাৰ অফ দি ষ্টেট ঠিক আছে তো সেইখিনি কথা আৰু এইখিনি আপোনালোকে ভালকৈ একবাৰ ৰিভাইজ মাৰিব মই PDF টো দি দিম যিমান পাৰোঁ সোনকালে দিম ঠিক আছে এইখিনি বস্তু আপোনাক পঢ়ি যাব অলপমান মুখস্থ কৰি যাব যে আৰ্টিকেল 153 গভৰ্ণৰ বি ষ্টেটছ 150 এক্সিকিউটিভ পাৱাৰ অফ ষ্টেটছ 150 এপইণ্টমেণ্ট অফ গভৰ্ণৰ বাই প্ৰেচিডেণ্ট 156 টাৰ্ম অফ অফিচ অফ গভৰ্ণৰ 5 years or earlier qualification for appointment as governor condition of governor's office oath or information by the governor at Pune chief justice of high court 160 discharge of the function of the governor in certain contingencies ঠিক আছে 161টো কিন্তু বিৰাট ইম্পৰ্টেণ্ট এইটো কিন্তু কাৰণ তাতে পাৱাৰ অফ গভৰ্ণৰ টু গ্ৰেণ্ট পাৰ্ডনিং পাৱাৰটো গভৰ্ণৰৰ হাতত থাকে কিন্তু আৰু কিহৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে কাৰণ তেখেতে ডেথ চেণ্টেন্সটো পাৰ্ডন কৰিব নোৱাৰে ডেথ চেণ্টেন্সটো তেখেতে কেতিয়াও মাফ কৰি দিব নোৱাৰে বা গুচাই দিব নোৱাৰে সেইটো অকল প্ৰেচিডেণ্টৰ হাতত মনত ৰাখিব কিন্তু দেই আৰু 162 এক্সটেণ্ট অফ এক্সিকিউটিভ পাৱাৰ অফ ষ্টেট তো ইয়াতে কোৱালিফিকেশ্যনসমূহ আমি মই কৈছোঁ নহয় বহুতখিনি বস্তু ইয়াতে এড হৈ থাকে বহুতখিনি বস্তু তো কোৱালিফিকেশ্যন চাইছোঁ এইটো অবভিয়াছলি ফাৰ্ষ্ট পইণ্ট আপোনালোকে জানেই মাষ্ট বি ইণ্ডিয়ান চিটিজেন হ'বই লাগিব টু বিকাম এ গভৰ্ণৰ হওক প্ৰেচিডেণ্ট হওক ভাইচ প্ৰেচিডেণ্ট হওক ইণ্ডিয়ান চিটিজেন সেইটো কম্পালচাৰী এটলিষ্ট 35 years or more ঠিক আছে 35 years মিনিমাম আপোনাৰ 35 years হ'ব লাগিব টু বিকাম এ গভৰ্ণৰ কমেণ্ট ছেকশ্যনত কওকচোন লোকসভাৰ মেম্বাৰ হ'বৰ কাৰণে আপোনালোকৰ মিনিমাম এজ কিমান হ'ব লাগিব আৰু ৰাজ্যসভাৰ মিনিমাম এজ কিমান হ'ব লাগিব ঠিক আছে এইটো এবাৰ মোক কমেণ্ট ছেকশ্যনত জনাব এক ছেকেণ্ড ৰ'বতে আমাৰ ইয়াতে লাইন মই ফেনখন বন্ধ কৰিছোঁ আৱাজ আহিব পাৰে এক মিনিট অ'কে তাৰমানে লাইন গৈছিলেতো সেইটো কাৰণে মই ফেনখন বন্ধ কৰিলোঁ মানে শব্দ আহি থাকিলে উপায় নাই বাৰু অলপ গৰম লাগিলে আৰু আপোনালোকৰ কাৰণে কিবা অলপতো কষ্ট কৰিব পাৰে ন এইখিনিতো কষ্ট কৰিব পাৰোঁ আপোনালোকৰ সেইটো একো নাই ঠিক আছে তো থাৰ্ড পইণ্টটো আমি চাইছোঁ হি ষ্টুডেণ্ট বি এ মেম্বাৰ এইটো ভুল আছে এইটো ওপৰত হ'ব কমা আহি গ'ল ঠিক আছে টাইপিং মিষ্টেক মাজে সময়ে হ'ব পাৰে এইটো আপোনাক কনচিডাৰ কৰিব ঠিক আছে ইমানখিনিতো আপোনালোক বুজি পায় ঠিক আছে হি ষ্টুডেণ্ট বি এ মেম্বাৰ অফ দি ইডাৰ হাউচ অফ দি পাৰ্লিয়ামেণ্ট অৰ হাউচ অফ দি ষ্টেট লেজিসলেচাৰ হাউচ অফ দি
কোনো এটা হাউচৰ যাতে তেখেতলোক মেম্বাৰ হৈ নাথাকে আইদাৰ পাৰ্লিয়ামেণ্ট নাইবা ষ্টেট লেজিসলেচাৰ ঠিক আছে এইখিনি কৈছে আৰু মাজ নট হ'ল এনি অফিচ অফ প্ৰফিট ঠিক আছে এইটো 4th নম্বৰ হ'ব মই 4টো দিব পাৰিব এইটো 4th নম্বৰ হ'ব কিছুমান বস্তু অলপ মিছ আউট হৈ যাব পাৰে কাৰণ নিজে টাইপ কৰোঁতো বস্তু নিজে চাই মেলি টাইপ কৰি পিনেহে মই এইখিনি বস্তু আপোনাৰ তাতে দিয়া হয় চ' সেইটো কাৰণে অলপমান মাজে সময়ে অলপমান কিবা অলপ মিছ আউট হৈ যাব পাৰে চ' অলপমান সেইটো কনচিডাৰ কৰিব কিন্তু মেইন যিখিনি বস্তু থাকে সেইখিনি আপোনালোকে পাবই ইয়াতকৈ আৰু বেলেগ চাব দৰকাৰ নাই আৰু টেনিয়ৰটোৰ বিষয়ে মই ক'লোৱেই 5 years কেন বি টাৰ্মিনেটেড আৰ্লিয়াৰ আৰু সেই টেনিয়ৰ সেই যে কেতিয়া আপোনালোকে কেতিয়া তেখেতক গুচাই দিয়া হয় সেই তাৰেও মই 2টা পইণ্ট ইয়াতে ৰাখিছোঁ ফাৰ্ষ্ট পইণ্ট আপোনালোকে চাব বাই দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অন দি এডভাইচ অফ কাউন্সিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দি প্ৰাইম মিনিষ্টাৰ ঠিক আছে তেখেতৰ দ্বাৰা এই অকল ব্যক্তিৰ দ্বাৰা যেতিয়া এইটো কোৱা হ'ব যে গভৰ্ণৰক গুচাব লাগে বুলি আৰু গুচাব কিন্তু প্ৰেচিডেণ্টে আৰু এডভাইচ কোনে কৰিব কাউন্সিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দি প্ৰাইম মিনিষ্টাৰ্ছ আৰু কোনকেইটা ক্ষেত্ৰত কিবা যদি আনকনষ্টিটিউশ্যন হ'ল বা মেলেফাইড ঠিক আছে আনকনষ্টিটিউশ্যন বা মেলেফাইড মানে কিবা ধৰক তেখেত যদি এলিজিবল নহয় বা কিবা যদি উল্টা কৰি আছে বা কিবা যদি এলিজিবিলিটিৰ মানে ধৰক এই কিবা ধৰক মুঠতে ইমানখিনি আপোনালোকে বুজি ৰাখক যে তেখেতে মানে সেই পষ্টটোৰ বাবে তাৰমানে তেখেতে ডিজাৰ্ভ নকৰে আৰু সেইটোৱে আৰু তেখেতে যিমানখিনি ভাবিছিলে কৰিব পাৰিম বুলি তেখেতে কামখিনি ভালকৈ কৰিব পৰা নাই তো সেইটো কাৰণে কিছুমান ক্ষেত্ৰত উলিয়াই দিব পাৰে ঠিক আছে বাই অন দি এডভাইচ অফ কাউন্সিল অফ মিনিষ্টাৰ হেডেড বাই দি প্ৰাইম মিনিষ্টাৰ্ছ আনকনষ্টিটিউশ্যন এণ্ড মেলিফাইড ঠিক আছে ইমানখিনি মনত ৰাখিব ইমান ডিটেইলত জানিব দৰকাৰ নাই যিমানে ডিটেইলত আপোনালোকে মানে পঢ়িব গৈ থাকিব আপোনালোকে ইমানে কনফিউজ হৈ যাই থাকিব আৰু ইমানে পাহৰি গৈ থাকিব এইখিনি যোনে ডিটেইলত পঢ়ি ৰাখিছে তেখেতসকলে বুজি পাব যোনে পঢ়া নাই জাষ্ট এই ৱৰ্ডবিলাক মনত ৰাখিব হৈ যাব ইমান ডিটেইলত জানিব দৰকাৰ নাই নাইবা ৰেজিগনেশ্যন বাই দি গভৰ্ণৰ সেইটো মই ক'লোৱে যে তেখেতে যদি নিজে আহি যদি মানে ৰিজাইন কৰি থৈ গুচি যায় যে মই আৰু ইয়াতে মোৰ অফিচত কাম নকৰোঁ দেন ডেফিনেটলি সেইটো একচেপ্ট কৰা হ'ব আৰু তেখেতক তাৰ পৰা গুচাই দিয়া হ'ব আৰু তেখেতৰ জেগাত বেলেগজন অনা হ'ব সেইটো কাৰণে কৈছে টেনিয়ৰ 5 years ঠিক আছে 5 years নাইবা তাতকৈ আগতেও তেখেতক গুচাই দিব পৰা হয় এই 2টা কণ্ডিশ্যন ঠিক আছে আৰু এটা বস্তু মতে তলত মই নোটটো দি দিছোঁ এই গভৰ্ণৰ কেনট বি ৰিমুভ উইদাউট এনি ভেলিডেশ্যন এইটো কিন্তু বিৰাট ইম্পৰ্টেণ্ট ষ্টেটমেণ্টত দি দিব পাৰে যেতিয়াই গুচাই দিব পাৰে নেকি নোৱাৰে গভৰ্ণৰ যে নহয় কালি ইয়াতে ধৰক বৰ্তমান ধৰক গভৰ্ণৰ যদি লক্ষ্মণ প্ৰসাদ আচাৰ্য ঠিক আছে তো তেখেত হয় তো কালি যদি আমাৰ প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মুৱে যদি বিচাৰে যে নহয় তেখেতকে তাৰে পৰা গুচাই দিব পাৰ্মানেণ্টলি সেই পষ্টৰ পৰা গুচাই দিব নোৱাৰে গুচাব কিছুমান কণ্ডিশ্যন আছে এই যি 2টা কণ্ডিশ্যন দিলোঁ আপোনাক সেই 2টা কণ্ডিশ্যন মতেহে তেখেতে হেৰি কৰিব তো আদাৰ দেন দেট নোৱাৰে ঠিক আছে তো সেইখিনি চ' আই হোপ আপোনালোকে বুজি পাইছে চ' নেক্সট ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ আৰু এটা ৱায়ানাড ট্ৰেজেডি এইটো এটা বিৰাট ডাঙৰ এটা ট্ৰেজেডি হৈছিলে সেই ট্ৰেজেডিটো হ'ল কি যে মানে লেণ্ডশ্লাইড হৈছিলে ডিউ টু হেভি ৰেইনফল তো মনত ৰাখিব ৱায়ানাড ট্ৰেজেডি সুধি দিব পাৰে এইটো কোনটো ডিষ্ট্ৰিক্টৰ হয় এইটো কেৰেলাৰ এখন ডিষ্ট্ৰিক্ট হয় ৱায়ানাড ঠিক আছে তাতে এটা ট্ৰেজেডি হৈছিলে এইটো কোন তাৰিখত 30 জুলাই 2024 লেণ্ডশ্লাইড হৈছিলে ঠিক আছে কিহৰ কাৰণে হৈছিলে বিৰাট মানে বৰষুণ হৈছিলে তাতে ঠিক আছে এইটো কাৰণে আৰু 150 গ'ল এইটো কিন্তু 150 মই নিউজত আছিলে কাৰণে দিছোঁ কিন্তু 150 নহয় একদম এৰাউণ্ড চাগে আই থিংক 250+ পিপুল তাতে তাৰমানে ঢুকাইছে আৰু যেতিয়া ফাইনেল যেতিয়া ৰিপৰ্ট আছে মোৰ দেন চাগে তাতকৈও হয়তো বেছি হ'ব তো ইমানো এইটো জানিব দৰকাৰ নাই মই এনে জাষ্ট আছিলে কাৰণে দিলোঁ ৰেইনফল ৰেকৰ্ড 372 mm ইন 24 hours একো ঠিক নাই সুধি দিব পাৰে ইমান ইম্পৰ্টেণ্ট নহয় বাট ইম্পৰ্টেণ্ট যিটো বস্তু মই ইম্পৰ্টেণ্ট নহয় বুলি কওঁ সেইটোৱে কিজানি আহি যায় একো ঠিক নাই আৰু ৰেইনফল ইজ মেজাৰ্ড বাই ৰেইন গছ সেইটো এটা ৰাখিছোঁ ৰেইন ড্ৰপছ আৰ কালেক্টেড এণ্ড মেজাৰ্ড ইন ইউনিটছ অফ মিলিমিটাৰ্ছ অৰ চেণ্টিমিটাৰ্ছ আইদাৰ ইন দি মিলিমিটাৰ নাইবা চেণ্টিমিটাৰ ঠিক আছে মিলিমিটাৰ নাইবা চেণ্টিমিটাৰ এইটো মেজাৰ কৰা হয় স্নো ইজ অলছ' মেজাৰ্ড ইন দি ছেম ৱে বাই টাৰ্নিং দি স্নো ইনটু ৱাটাৰ লিকুইড ফৰ্ম ঠিক আছে স্নো ছেম ৱেতে মেজাৰ কৰা হয় কিন্তু সেই স্নোৰ এটা কনভাৰ্ট কৰা হয় এইটো এটা চেঞ্জ কৰি পেলাই লিকুইড ফৰ্ম নাইবা ৱাটাৰত এইটো কনভাৰ্ট কৰি পেলাই তাৰপিছত এইটো বস্তু মেজাৰ কৰা হয় ঠিক আছে ৰেইন গজেদি মেজাৰ কৰা হয় কিন্তু তাতে এইটো কনভাৰ্জন এটা কৰিব লাগিব স্নো ঠিক আছে ডাইৰেক্টলি নহয় ইট কনচিষ্ট অফ এ মেটেল চিলিণ্ডাৰ অন হুইচ এ চাৰ্কুলাৰ ফানেল ইজ ফিটেড ঠিক আছে এইটো মই ডায়েগ্ৰামটো ৰাখিম অলপমান মই ৰাফ কৰি দিছোঁ এইটো মানে চাই লওক ৰেইন গছৰ কথা কৈছিলোঁ নহয় এইটো চাই লওক এইটো ৰেইন গছ ঠিক আছে ওপৰত এটা ফানেল এটা থাকিব ইয়াতে দিয়াই আছে আপোনালোকে পঢ়িছে ইট কনচিষ্ট অফ এ মেটেল চিলিণ্ডাৰ ঠিক আছে এইটো ধুনীয়াকৈ আপোনালোকে চাই লওক ধুনীয়াকৈ দিয়াই আছে বস্তুটো ইট কনচিষ্ট অফ মেটেল চিলিণ্ডাৰ ঠিক আছে আৰু হুইচ এ চাৰ্কুলাৰ ফানেল ইজ ফিটেড ঠিক আছে এইটো চাৰ্কুলাৰ ফানেল ইজ ফিটেড এইটো চাৰ্কুলাৰ ফানেল আপোনাৰ চাব চাৰ্কুলাৰ ফানেল ইজ ফিটেড আৰু ইয়াৰ যিটো ডায়মিটাৰ হয় মনত ৰাখিব ইয়াৰ যিটো ডায়মিটাৰ হয় কিমান হয় এইটো 20 চেণ্টিমিটাৰ তলত মই লিখিয়ে দিছোঁ ডায়মিটাৰ যিটো এইটো হ'ল 20 চেণ্টিমিটাৰ এইটো কাৰণ কেতিয়াবা সুধি দিব পাৰে একো ঠিক নাই তো মনত ৰাখিব ৱায়ানাড ট্ৰেজেডি কেৰেলাৰ এখন ডিষ্ট্ৰিক্ট হয় আৰু কেতিয়া হৈছিলে লেণ্ডশ্লাইড এইটো 30 জুলাই 2024 ঠিক আছে এইখিনি মনত ৰাখিলে হ'ল আৰু ৰেইনফলটো কিহত থ্ৰুৱেদি মেজাৰ কৰে ৰেইন গছত থ্ৰুৱেদি আৰু ইউনিটছখিনি কিহত ৰখা হয় মিলিমিটাৰ চেণ্টিমিটাৰ দি দিব পাৰে একো ঠিক নাই ক'ত কি সুধি দিয়ে আজিকালি একো ঠিক নাই সেইটো কাৰণে মই ৰাখি দিছোঁ এইখিনি একবাৰ ভালকৈ আপোনালোকে PDF টোৰ পৰা পঢ়িব
তাৰপিছত ASDMA চাইন MOU উইথ CDL ঠিক আছে আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট চাইন MOU উইথ civic data lab to tackle the ever increasing extreme weather events like floods ASDM এইটো একবাৰ আপোনালোকে কাইণ্ডলি PDFটোৰ পৰা ভালকৈ একবাৰ পঢ়িব নাইবা পজ কৰি পেলাই আপোনালোকে পঢ়িব পাৰে পঢ়িলে এইখিনি হৈ যাব ইমান এটা বাৰে বাৰে ইমান প্ৰেছাৰ নিদিব দেই কাৰেণ্ট এফেয়াৰ্ছ পঢ়া কিছুমান টেকনিক আছে প্ৰেছাৰ দিবলৈ নপঢ়া আপোনালোকে যদি এনেকুৱা বস্তু দেখি বহুত প্ৰেছাৰ দি পেলাই যদি ভাবে যে মোৰটো কেনেকৈ মনত কাৰোৱে নাথাকে ইভেন মোৰো নাথাকে ঠিক আছে যিমানে যি নহওক কিয় ক'ৰবাত নহয়তো ক'ৰবাত ইফাল সিফাল হৈ যায় ভুল মানে ধৰক পাহৰি যোৱা যায় ঠিক আছে কাৰণ বহুতখিনি ডাটা এক্সট্ৰিম ডাটা থাকে ডাটা মানে ইমানখিনি থাকে যে মনত ৰাখাই বহুতখিনি টান তো এইটো ইমান এটা মানে প্ৰেছাৰ নল'ব জাষ্ট এবাৰ পঢ়ি পেলাই মুভ অন কৰিব ঠিক আছে তো নেক্সটলৈ আগবাঢ়িছোঁ IPEF ঠিক আছে ইণ্ডিয়া ইজ ইলেক্টেড ঠিক আছে IPEFৰ ফুল ফৰ্মটো যদি চাই ইণ্ডো পেচিফিক ইকনমিক ফ্ৰেমৱৰ্ক ঠিক আছে মই আহি আছোঁ এইটো বস্তু কি হয় তো ইণ্ডিয়া হেজ বিন ইলেক্টেড যিহেতু নিউজত আছিলে সেইকাৰণে মই দিছোঁ ইণ্ডিয়া হেজ বিন ইলেক্টেড এজ দি ভাইচ চেয়াৰ অফ দি ছাপ্লাই চেইন কাউন্সিল অন দি 3 বডি ছেট আপ বাই দি এইটো স্পেলিং মিষ্টেক আছে এইটো দা হ'ব THA দা ঠিক আছে দা হ'ব এইটো আপোনালোকে অলপ চাই ল'ব বাই দি 14 মেম্বাৰ্ছ IPEF ঠিক আছে IPEF মানে ইণ্ডো পেচিফিক ইকনমিক ফ্ৰেমৱৰ্ক set up three bodies by 14 member countries including India ঠিক আছে আৰু কেতিয়া এইটো এই গ্ৰুপটো কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে মে 23 2022 বাই দি ফৰ্মাৰ US প্ৰেচিডেণ্ট জো বাইডেন ইন টকিঅ' জাপান আৰু ইফেক্টিভ হৈছিলে ফেব্ৰুৱাৰী 2024 এইখিনি আছিলে আৰু This agreement will help to mitigate risks of economic disruptions from supply chain stocks and improve crisis coordination. এইখিনি আপোনালোকে পঢ়ি ল'ব ইয়াতে আৰু ইমান বুজাই থাকিবলগীয়া নাই কাৰণ কিবা এটা বস্তু মানে এইটো যিটো এগ্ৰিমেণ্ট কিবা এটা বস্তু টেকেল কৰিবৰ কাৰণে বনোৱা হৈছে অবভিয়াছলি যিকোনো এটা গ্ৰুপ কিবা এটা বস্তু টেকেল কৰিবৰ কাৰণে বনোৱা হয় আৰু সেই টেকেলটো আপোনালোকে চাই ল'ব পাৰে টু disruption from supply chain and improve crisis coordination এইখিনি হয় it will also help member countries India to reduce their dependence মানে চাইনাৰ পৰা যাতে আমি যাতে ডিপেণ্ড হৈ থাকিব নালাগে সেইটোৰ কাৰণে মানে এই গ্ৰুপটো বনোৱা হৈছে এটা লিখাই যে টু ৰিডিউচ দেয়াৰ ডিপেণ্ডেঞ্চ অন চাইনা বাট এইটো কেতিয়াও পচিবল হয় চাইনাৰ লগত আমি ডিপেণ্ড সদায় আজিও আছোঁ পিছলৈকে থাকিম আৰু সদায় থাকিম চাইনাৰ লগত হাত এটা আমি এৰি দিব নোৱাৰোঁ বিশেষকৈ বিজনেছ ক্ষেত্ৰত কোৱা যায় আমি চাইনাক বেয়া পাওঁ চাইনাৰ বস্তু ইউজ নকৰোঁ কিবা নকৰোঁ কিন্তু আপোনালোকে চাব যিমান ইলেক্ট্ৰনিক গেজেটছ হওক বা কিবা চব চাইনাৰে হয় আপোনালোকে যদি যোনে বুজাই বুজিব আৰু এইটো আৰু মোৰ লগত আৰ্গুমেণ্ট কৰি থাকি লাভ নাই ঠিক আছে এইটো যিহেতু মই যিটো জানো যিটো কাৰণ মই নিউজ ৰেগুলাৰ পঢ়োঁ তো সেইকাৰণে মই কৈছোঁ আপোনালোক কিছুমান বস্তু মই নিজেও বুজিব ঠিক আছে চাইনাৰ পৰা আমি কেতিয়াও হাত এৰি দিব নোৱাৰোঁ সেইটো মিছা কথা ঠিক আছে এইবিলাক কিছুমান পলিটিকেল বস্তু হয় চ' সেইটোৱে আৰু কথা ঠিক আছে চ' ইট উইল অলছ' হেল্প মেম্বাৰ কাণ্ট্ৰিজ ইণ্ডিয়া টু ৰিডিউচ দ্য ডিপেণ্ডেঞ্চ অন চাইনা এণ্ড প্ৰভাইড টাইমলি ইনফৰমেশ্যন টু দি IPEF মেম্বাৰ কাণ্ট্ৰিজ এবাউট পটেঞ্চিয়েল ছাপ্লাই ডিছৰাপশ্যন ঠিক আছে এণ্ড প্ৰভাইড টাইমলি ইনফৰমেশ্যন টু দি IPEF মেম্বাৰ এবাউট পটেঞ্চিয়েল ছাপ্লাই ডিছৰাপশ্যন ঠিক আছে ইট উইল চাৰ্ভ ফৰ এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় দেই আপোনালোকে ইমান এটা কৰি থাকিব নালাগে তো এইটো পইণ্ট অলপ ইম্পৰ্টেণ্ট হয় ইট উইল চাৰ্ভ ফৰ 2 years ফৰ বথ চেয়াৰ এণ্ড ভাইচ চেয়াৰ ঠিক আছে ইউএছৰ ক্ষেত্ৰত যদি কওঁ চেয়াৰ অফ দি কাউন্সিল কিহৰ তেখেতৰ আণ্ডাৰত কি আছে চেয়াৰ অফ দি কাউন্সিল এণ্ড বৰ্ড কোৰিয়া আৰু জাপানৰ আণ্ডাৰত আছে চেয়াৰ এণ্ড দি ভাইচ চেয়াৰ অফ দি নেটৱৰ্ক ফিজিৰ আণ্ডাৰত আছে ভাইচ চেয়াৰ ফৰ দি লেবাৰ আৰু ছাপ্লাই চেইনৰ ক্ষেত্ৰত যদি কওঁ দেন এইবাৰ ইণ্ডিয়াই পাইছে এইটো ভাইচ চেয়াৰ হিচাপে পাইছে ফৰ দি ছাপ্লাই চেইন কাউন্সিল নিউজত আছিলে কাৰণে মেনশ্যন কৰিছোঁ PDFটো মই দি দিম ঠিক আছে একবাৰ পজ কৰি আপোনালোকে পঢ়ি ল'ব পাৰে ইমান প্ৰেছাৰ নিদিব ঠিক আছে ইমান এটা প্ৰেছাৰ দিয়াৰ কোনো প্ৰয়োজন নাই একবাৰ পঢ়ি ল'ব খালি পাছ হৈ গ'ল মই আগতে কৈছোঁ কোনো বস্তু মিছ নকৰোঁ মই আগতে কৈছোঁ এইটো মই মিছ কৰি পেলাই আপোনালোক আগবাঢ়ি যাব পাৰিলোঁ ঠিক আছে আৰু IPEFৰ টোটেল মেম্বাৰ আছে 14 এইটো মনত ৰাখিব এই মেম্বাৰবিলাক মনত ৰাখিব কেইজন মেম্বাৰ আছে কি আছে এইটো মনত ৰাখিব আৰু সেই কাণ্ট্ৰিজসমূহ হ'ল অষ্ট্ৰেলিয়া ব্ৰুনেই ফিজি ইণ্ডিয়া ইণ্ডোনেছিয়া জাপান মালয়েছিয়া নিউজিলেণ্ড ফিলিপিনছ ছিংগাপুৰ চাউথ কোৰিয়া থাইলেণ্ড US ভিয়েটনাম ঠিক আছে তো এইখিনি 14 কাণ্ট্ৰিজ তো তাৰে পৰা ইণ্ডিয়া ইজ এ মেম্বাৰ অফ IPEF সেইটো এটা ইম্পৰ্টেণ্ট হয় আৰু যদি অপশ্যনত কেতিয়াবা এনেকুৱা থাকে যে পাকিস্তান বুলি দি দিব যে পাকিস্তান ইজ দি মেম্বাৰ অফ IPEF yes or no দেন অবভিয়াছলি ন' কাৰণ পাকিস্তান এইটো গ্ৰুপৰ মেম্বাৰ নহয় ইণ্ডো পেচিফিক ইকনমিক ফ্ৰেমৱৰ্কৰ কোনো মেম্বাৰ নহয় আৰু কেতিয়া এইটো বনোৱা হৈছিলে এইটো 23 মে 2022 আৰু ইফেক্টিভ হৈছে ফেব্ৰুৱাৰী 2024 বাই দি ফৰ্মাৰ কাৰ দ্বাৰা কৰা হৈছে বাই দি ফৰ্মাৰ US প্ৰেচিডেণ্ট জো বাইডেন আৰু ক'ত কৰা হৈছে টকিঅ' জাপান এইখিনি আছে ইয়াৰ বিশেষ জানি থাকিবলগীয়া দৰকাৰ নাই আৰু ইণ্ডিয়াই পাইছে এটা ভাইচ চেয়াৰ হিচাপে মানে ইণ্ডিয়াক ভাইচ চেয়াৰ হিচাপে এপইণ্ট কৰা হৈছে ফৰ দি ছাপ্লাই চেইন ঠিক আছে ছাপ্লাই চেইন কাউন্সিল আৰু ইউএছৰ হাতত আছে চেয়াৰ অফ দি কাউন্সিল এণ্ড ৰিপৰ্ট কোৰিয়া এণ্ড জাপানৰ হাতত আছে চেয়াৰ এণ্ড ভাইচ চেয়াৰ অফ দি নেটৱৰ্ক ফিজিৰ হাতত আছে ভাইচ চেয়াৰ ফৰ দি লেবাৰ বৰ্ড ঠিক আছে তো এইখিনিৰ পৰা আপোনালোকে কাইণ্ডলি পঢ়িব এইটো এটা নিউজত আছিলে থিনিধি ডে সিংগু এইটো কিন্তু কেপিটেল হ'ব দেই যিহেতু তেখেতৰ টাইটেল হৈ পায় মোৰ টাইপিঙত অলপ ইফাল সিফাল হ'ব তো নামটো থিনিধি ডে সিংগু ঠিক আছে
She is 14 years old Indian swimmer. তেখেত এজন ইণ্ডিয়ান swimmer হয় from Bengaluru who is the youngest athlete in the Indian contingent for 2024 পেৰিছ অলিম্পিক তেখেত একজন youngest Indian contingent তো এইটো সুধি দিব পেৰিছ অলিম্পিকছত যিজন ব্যক্তি পাৰ্টিচিপেট কৰিছিলে চবতকৈ তাৰে ভিতৰত চবতকৈ youngest কোন হয় তো মনত ৰাখিব দিনেতি দেশিংকু আৰু তেখেত একজন সুইমাৰ হয় ঠিক আছে আৰু ক'ত জন্ম লৈছিলে তেওঁ চেন্নাই আৰু তেখেত কিন্তু সেকেন্ড ইয়ংগেষ্ট ইণ্ডিয়ান এথলিট টু কম্পিট ইন 200 মিটাৰ ফ্ৰী ষ্টাইল ইভেণ্ট আফটাৰ আৰটি সাহা নামটো চাগে জানে আপোনালোকে আৰটি সাহা তেখেতৰ এজন সুইমাৰ হয় আৰু হেলচিংকিত তাৰমানে পাৰ্টিচিপেট কৰিছিলে তেওঁ ঠিক আছে আৰু সেই যেতিয়া হেলচিংকি অলিম্পিকছত পাৰ্টিচিপেট কৰিছিলে আৰটি সাহাৰ বয়স আছিলে 11 বছৰ ঠিক আছে আৰু দিনেদি দেশিকো এওঁৰ বয়স হয় বৰ্তমান যিটো পেৰিছত পাৰ্টিচিপেট কৰিছে অলৰেডি হৈয়ে গ'ল মই যিহেতু আগষ্টৰ কাৰেণ্ট এফেয়াৰ্ছত আছিলে সেইটো কাৰণে মই ইয়াতে মেনশ্যন কৰিছোঁ তেখেতৰ বয়স হয় 14 ইয়াৰ্ছ আৰু আৰটি সাৰ আছিলে 11 ইয়াৰ্ছ তো এইটো ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু ইয়াতে কিছুমান বস্তু মই মেনশ্যন কৰি দিছোঁ ইমান ইম্পৰ্টেণ্ট নহয় বাট ঠিক আছে যিহেতু আছিলে মই ইয়াতে দি দিছোঁ মই একবাৰ পঢ়ি চাব আপোনালোকে ভালকৈ তো দেশিংকু হোল্ডছ দি ৰেকৰ্ড অফ বিং দি য়ংগেষ্ট ফিমেল সুইমাৰ টু উইন 7 gold medals at the 2023 national games in Goa. She also hold the national record in women's 200 meter freestyle which she achieved at the 2023 national aquatic championship. Desingku has also represented India in the 2022 Hangzhou Asian Games 2023 and has competed at the 2024 World Aquatic Championships in Doha earlier. So এইখিনি আছে ইয়াত কেৰ বেলেগ জানিব লাগিবলগীয়া নাই আমি আগবাঢ়িছোঁ তো নামটো মনত ৰাখিব তেখেত কিহৰ লগত জড়িত হৈ আছে বয়স কিমান হয় আৰু তেখেত সেকেন্ড ইয়ংগেষ্ট এইটো কিন্তু ষ্টেটমেণ্ট দিব পাৰে সি ইজ দি সেকেন্ড নে ফাৰ্ষ্ট এইটো সুধি দিব পাৰে যে যিজন ব্যক্তি এইবাৰ পেৰিছত পাৰ্টিচিপেট কৰিব তেখেত ফাৰ্ষ্ট ইয়ংগেষ্ট ইণ্ডিয়ান এথলিট নে সেকেন্ড ইয়ংগেষ্ট ইণ্ডিয়ান এথলিট সেইটো বস্তু ষ্টেটমেণ্ট বেছত দি দিব আৰু আপোনালোকে এইটো বস্তু মানে অলপ ভাবি চিন্তি উলিয়াব লাগিব ফাৰ্ষ্টজন কিন্তু আৰটি সাহা তেখেতৰ বয়স তেতিয়া আছিলে 11 বছৰ যেতিয়া হেলচিংকি অলিম্পিক্স হৈছিলে হেলচিংকিত যেতিয়া অলিম্পিক্স হৈছিলে তেখেত যেতিয়া পাৰ্টিচিপেট কৰিলে তেখেতৰ বয়স আছিলে 11 বছৰ আৰটি সাহা আৰু এখেতৰ বয়স আছিলে 14 ইয়াৰ্ছ ঠিক আছে বাছ আগবাঢ়িছোঁ শংকৰাচাৰ্য অফ দ্বাৰকাপীঠ শংকৰাচাৰ্য অফ দ্বাৰকাপীঠ কাক জনা যায় স্বামী সদানন্দ সৰস্বতী এখেতে হয় ঠিক আছে বছ কৰি চালোঁ ইয়াতে বিশেষ বুজাই থাকিবলগীয়া নাই এইটো এটা কিন্তু বিৰাট কণ্ট্ৰভাৰ্চিয়েল নহয় তাৰমানে অলপ নিউজত আছিলে যিহেতু মই সেইটো কাৰণে মই আপোনালোকৰ তাতে লৈ আহিছোঁ এইটো কিন্তু এমচিকিউ বেছিও নাই এমচিকিউ বেছি আহিব কিছুমান বস্তু ইয়াতে ইনক্লুড হৈ আছে কিন্তু আপোনালোকে মেইনছৰ কাৰণে এনেকুৱা বস্তুবিলাক অলপ বেছি ইম্পৰ্টেণ্ট আৰু ইভেন ফৰ জেনেৰেল নলেজ তো মই কৈ দি আছোঁ বুজাই দি আছোঁ কি হয় এইটো বস্তু ষ্টেজ এম্পাৱাৰ টু চাব ক্লাছিফাই দি চিডিউল কাষ্ট ঠিক আছে চাব ক্লাছিফাই মানে জানে কিবা এটা বস্তুৰ আৰু এটা মানে মই অলপমান ভালকৈ মই আপোনালোক বুজাই দি আছোঁ দেই এক ছেকেণ্ড হ'ব এইটো কিবা এটা বস্তু ধৰক এইটো এটা বস্তু হয় ঠিক আছে ইয়াতে ধৰক বহুত কেইটা বস্তু চাব ক্লাছিফিকেশ্যন এনেকৈ ইয়াতে আপোনালোক বুজিব চেষ্টা চাব ক্লাছিফাই মানে কি আৰু এইটো কিবা এটা বস্তু হয় ঠিক আছে ইয়াতে যেনেকৈ কৈছে SC ধৰি লওক ইয়াতে আৰু বহুত কেইটা মানে ভাগ কৰা আছে এনেকৈ ঠিক আছে সেইটোৱে হয় আপোনাৰ চাব ক্লাছিফিকেশ্যন ডিলিট কৰি দিছোঁ ঠিক আছে তো ফাৰ্ষ্ট পইণ্টটো আমি পঢ়িছোঁ The Supreme Court on Thursday held that states are constitutionally empowered to make sub-classifications within the scheduled caste, which form a socially heterogeneous class for granting reservation for the applicant of caste that are socially and economically more backward ঠিক আছে তো সুপ্ৰিম কোৰ্টে এটা বস্তু মানে থাৰ্ছডে মানে হ'ল এৰাউণ্ড 4 আগষ্টত এটা বস্তু মানে নিজৰ ফালৰ মানে তেখেতৰ ফালৰ পৰা এটা মানে ভাৰ্ডিক্ট এটা মানে দিয়া হৈছে যে শিডিউল কাষ্টসকলে নিজৰ ফালৰ পৰা মানে এটা শিডিউল কাষ্টে মানে নিজৰ ফালৰ পৰা এটা মানে চাব ক্লাছিফিকেশ্যন কৰিব পাৰে চাব ক্লাছিফিকেশ্যন মানে সেইটো নিজৰ ভাগত চাব ক্লাছিফিকেশ্যন কৰিব পাৰে যিহেতু তেখেতসকল socially heterogeneous class মানে বেলেগ বস্তু they are of different classes ঠিক আছে they are of different classes for granting reservation ঠিক আছে ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত তেখেতে অলপমান মানে সুবিধা চৰকাৰৰ ফালৰ পৰা বিচাৰিব পাৰে যদি কোনোবা যদি বহুত বেছি যদি এক্সট্ৰিমলি বেকৱাৰ্ড হয় বা ছ'চিয়েলি বা এডুকেশ্যন যদি বহুত বেছি যদি বেকৱাৰ্ডত হয় দেন ইয়েছ ডেফিনেটলি তেখেতলোকে অলপমান সুবিধা বিচাৰিব পাৰে আৰু সেইটো বস্তুৱে সুপ্ৰিম কোৰ্টে এই ভাৰ্ডিক্ট এটা দিছে এইটো চাব 7 জাষ্ট কনষ্টিটিউশ্যনেল বেঞ্চ হেডেড বাই দি চিফ জাষ্টিছ অফ ইণ্ডিয়া DY চন্দ্ৰচূড় এতিয়াতো বাৰু বৰ্তমান বদলিলে ঠিক আছে সঞ্জীৱ খান্না হয় বৰ্তমান চিফ জাষ্টিছ অফ ইণ্ডিয়া কিন্তু তেতিয়া আছিলে DY চন্দ্ৰচূড় তেখেত আছিলে 50th চিফ জাষ্টিছ অফ ইণ্ডিয়া বৰ্তমান 51st সঞ্জীৱ খান্না হয় ঠিক আছে বাই দি মেজৰিটি of 6:1
Third point very important has set aside the apex court's 5 judge bench verdict. এটা 2014 এটা verdict এটা হৈছিলে ইবি চিন্নাইয়া ভাৰ্চেছ ষ্টেট অফ অন্ধ্ৰ প্ৰদেশ কেছ ঠিক আছে এই কেছটো মনত ৰাখিব ইবি চিন্নাইয়া ভাৰ্চেছ ষ্টেট অফ অন্ধ্ৰ প্ৰদেশ কেছ এইটো মেইনছৰ কাৰণে অলপ বেছি ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কাৰণে ইমান নহয় ইবি চেন্নাই ভাৰ্চেছ ষ্টেট অফ অন্ধ্ৰ প্ৰদেশ কেছ হুইচ had held that no subclassification মানে no subclassification scheduled caste can be allowed as they are homogeneous বুলি কৈছে সেই 2014 যিটো ভাৰ্ডিক্ট আছিলে তাতে কৈছিলে যে এইসকল যিটো শিডিউল কাষ্ট হয় সেই শিডিউল কাষ্টসকলক কি বুলি কোৱা গৈছিলে হোমোজিনিয়াছ বুলি কয় হোমোজিনিয়াছ মানে হ'ল চব মানে একে সমান চাপ'জ ফৰ এক্সাম্পল কৈছোঁ দেই এইটো কিন্তু একো বেলেগকৈ যাতে ভাবি নলয় ফৰ এক্সাম্পল কৈছোঁ ছাপ'জিংলি আপোনালোকৰ ধৰক কোনোবা এজন মানুহৰ টাইটেল দাস হয় ঠিক আছে কোনোবা এজন টাইটেল দাস হয় সেই দাস টাইটেলত আপোনালোকে বিভিন্ন ধৰণৰ মানে হেৰি মানুহ পাব ধৰি লওক কোনোবা ধৰক বিৰাট ধনী এক্সট্ৰিম ধনী কোনোবা অলপমান মিডিল ক্লাছ কোনোবা এই মিডিল ক্লাছৰ ধৰক আপাৰ মিডিল ক্লাছ মিডিল ক্লাছ লোৱাৰ মিডিল ক্লাছ আৰু কোনোবা হয়তো বিৰাট দুখীয়া ঠিক আছে সেই বস্তুটোৱে তাৰমানে ইয়াতে তাৰমানে বুজোৱা হৈছে তো আপোনালোকে এই বস্তুটো অলপমান মন কৰিব এই বস্তুটো ইয়াতে অলপ মন কৰিব যে যিটো ভাৰ্ডিক্ট মানে 2014 দিয়া গৈছিলে আণ্ডাৰ দি ইবি চিন্নাইয়া ভাৰ্চেছ ষ্টেট অফ অন্ধ্ৰ প্ৰদেশ কেছ তাতে এটা বস্তু কোৱা গৈছিলে যে শিডিউল কাষ্টসকল চব সমান ঠিক আছে কিন্তু একচুৱেলি চব সমান নহয় কিছুমান হয়তো অলপমান হয়তো তেখেতৰ ইমান এটা প্ৰব্লেম নাই অলপমান হয়তো প্ৰব্লেমত পৰি আছে বা কিছুমান হয়তো বহুত বেছি প্ৰব্লেমত পৰিছে যিটো বস্তু 2024ত মানে 4 আগষ্ট 2024 যিটো বস্তু DY চন্দ্ৰচূড়ে মানে নিজৰ ফালৰ পৰা ষ্টেটমেণ্ট দিছে যে শিডিউল কাষ্টসকল ছ'চিয়েলি হেট্ৰজিনিয়াছ ক্লাছ হয় হোমোজিনিয়াছ নহয় হেট্ৰজিনিয়াছ মানে অফ ডিফাৰেণ্ট ক্লাছেছ ঠিক আছে আৰু যদি সেই শিডিউল ক্লাছৰ যদি কোনোবা ব্যক্তি বা কোনোবা পাৰ্টিকুলাৰ গ্ৰুপ যদি অলপমান বেছি যদি ইকনমিকেলি বা ছ'চিয়েলি যদি বহুত পিছুৱাই আছে দেন ডেফিনেটলি এইটো চৰকাৰৰ পৰা অলপমান সুবিধা বিচাৰিব পাৰে যিটো বস্তু 2014ত নোৱাৰি বুলি কৈ দিছিলে ঠিক আছে তো সেইখিনি আছিলে তো অলপমান আমি আৰু আগবাঢ়িছোঁ ইয়াৰে ৰিলেটেড ঠিক আছে এক ছেকেণ্ড ঠিক আছে অলপমান আমি আগবাঢ়ি গৈছোঁ ঠিক আছে ইয়াতে কি কোনকেইটা বস্তু ইম্পৰ্টেণ্ট মই কৈ দি আছোঁ ষ্টেট ইন দি এক্সাৰচাইজ অফ ইটছ পাৱাৰ আণ্ডাৰ আৰ্টিকেল 15টো ইম্পৰ্টেণ্ট হয় পলিটিৰ নো ডিছক্ৰিমিনেশ্যন এগেইনষ্ট এনি ৰিলিজন অন দি বেচিছ অফ ৰিলিজন ৰেছ কাষ্ট ছেক্স অফ প্লেচ অফ বাৰ্থ আৰ্টিকেল 16টো যদি চাই ইকুৱেলিটি অফ অপৰচুনিটিজ ইন পাব্লিক এমপ্লয়মেণ্ট অফ দি কনষ্টিটিউশ্যন ফ্ৰী টু আইডেণ্টিফাই দি ডিফাৰেণ্ট ডিগ্ৰীজ অফ ছ'চিয়েলি বেকৱাৰ্ডনেছ এণ্ড প্ৰভাইড স্পেচিয়েল প্ৰভিজন ছাচ এছ ৰিজাৰ্ভেশ্যন টু এচিভ দি স্পেচিফিক ডিগ্ৰী অফ হাৰ্ম আইডেণ্টিফাইড এইটো আৰু চিফ জাষ্টিছ অফ ইণ্ডিয়া তেতিয়া DY চন্দ্ৰচূড় আছিলে তো তেখেতে এইখিনি কথা কৈছে যে এইখিনি বস্তু হয় ঠিক আছে আপোনালোকে বাৰু এইখিনি বস্তু ভালকৈ এবাৰ পঢ়ি চাব ঠিক আছে ষ্টেট ইন ইটছ পাৱাৰ আৰ্টিকেল 16 ইকুৱেলি অপৰচুনিটিছ এই আৰ্টিকেল 50 আৰু আৰ্টিকেল 16 আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় যোনে প্ৰিলিমছৰ কাৰণে বহিব আৰু যদি মেইনছৰ কাৰণে যোনে অলপমান প্ৰিপেয়াৰ কৰিছে দেন তেখেতলোকৰ কাৰণে এইখিনি বস্তু অলপমান বেছি ইম্পৰ্টেণ্ট হৈ যায় আৰু হিষ্টৰিকেলি এণ্ড এম্পেৰিকেল এভিডেন্স ডেমনষ্ট্ৰেট ডেট ইজ শিডিউল কাষ্ট আৰ এ ছ'চিয়েলি হেট্ৰজিনিয়াছ ক্লাছ মানে হিষ্টৰিকেলি নাইবা এম্পেৰিকেলি যদি যিটো এভিডেন্স একদম ভালকৈ মানে একদম এভিডেন্স দিছে যে শিডিউল কাষ্ট আৰু ছ'চিয়েলি হেট্ৰজিনিয়াছ ক্লাছ হেট্ৰজিনিয়াছ মানে হ'ল দে আৰ অফ ডিফাৰেণ্ট ক্লাছ বেলেগ মানে তাৰেও মানে যিমানকেইটা শিডিউল কাষ্টৰ যিমানকেইটা মানে ক্লাছিফাই কৰা হৈ গৈছে তেখেতসকল মানে কি বেলেগ আৰু মানে কোনোবা ধনী কোনোবা দুখীয়া কোনোবা বেছিয়ে দুখীয়া কোনোবা বেছি হেৰিটো সেইটো কাৰণে তেখেতলোকৰ ছ'চিয়েলি হেট্ৰজিনিয়াছ বুলি কোৱা গৈছে যিটো বস্তু 2014ৰ যিটো ভাৰ্ডিক্ট আছিলে সেইটোত ছ'চিয়েলি হোমোজিনিয়াছ বুলি কৈছিলে ঠিক আছে সেইখিনিয়ে হয় ডাজ দি ষ্টেট ইন দি এক্সাৰচাইজ অফ দি পাৱাৰ আণ্ডাৰ আৰ্টিকেল 15(4) এণ্ড 16(4) কেন ফাৰ্ডাৰ ক্লাছিফাই দি শিডিউল কাষ্ট ইফ ঠিক আছে কোনকেইটা কনচেপ্ট ইফ দেয়াৰ ইজ এ ৰেচনেল প্ৰিন্সিপাল ফৰ ডিফাৰেঞ্চিয়েশ্যন নাম্বাৰ বি দি ৰেচনেল প্ৰিন্সিপাল হেজ এ নেক্সাছ উইথ দি পাৰ্পাছ অফ চাব ক্লাছিফিকেশ্যন ঠিক আছে এইখিনি হয় ইয়াতে আৰু ইমান আৰু আপোনালোকে হেৰি কৰি থাকিবলগীয়া নাই এইখিনি হয় নেক্সাছ মানে কি আৰু ধৰক নেক্সাছ মানেতো গম পাই চামথিং ৰিলেটেড টু কানেকশ্যন ঠিক আছে কানেকশ্যন এইখিনি হয় তো আপোনালোকে একবাৰ এই PDFটো যেতিয়া পাব একবাৰ খালি ৰিড কৰি গ'লে ঠিক আছে এইটো কিন্তু প্ৰিলিমছ বা হেৰি কাৰণে ইমান ইম্পৰ্টেণ্ট হয় এই আৰ্টিকেলকেইটা বেছি ইম্পৰ্টেণ্ট হয় তো সেইখিনি আছে তো আগবাঢ়িছোঁ অলপ ঠিক আছে if the Supreme Court are not similarly if the scheduled caste are not similarly situated for the purpose of the law or the specific harm identified there is nothing in article 15 16 and 341 এই আৰ্টিকেলকেইটা অলপ বেছি ইম্পৰ্টেণ্ট 341টো মন কৰিব আৰ্টিকেল 341 ঠিক আছে এইটো অলপ আপোনালোকৰ কাৰণে নতুন হ'ব পাৰে আৰ্টিকেল 341 কি হয় প্ৰেচিডেণ্টছ পাৱাৰ টু ক্লাছিফাই শিডিউল কাষ্ট প্ৰেচিডেণ্টৰ পাৱাৰ আহিছে যে কোনকেইটা গ্ৰুপক মানে গ্ৰুপক তাৰমানে শিডিউল কাষ্ট হিচাপে মানে ক্লাছিফাই কৰিব পাৰি তো সেইটো আণ্ডাৰ আৰ্টিকেল 341 প্ৰেচিডেণ্টছ হেজ দি পাৱাৰ টু ক্লাছিফাই দি শিডিউল কাষ্ট হুইচ প্ৰিভেণ্ট দি ষ্টেট ফ্ৰম এপ্লাইং দি প্ৰিন্সিপাল অফ চাব ক্লাছিফিকেশ্যন টু দি ক্লাছ ঠিক আছে নাথিং ইন আৰ্টিকেল ঠিক আছে
তো মানে সেইখিনি কৈছে আৰু যে যিমান যি নহ'লেও কিয় যিটো মানে চিফ জাষ্টিছৰ মানে ডি এছ চন্দ্ৰচূড়ে কৈছে যে ইমানখিনি আপোনালোকে মনত ৰাখিব যিখিনি চিডিউল ক্লাছ হয় তেখেতসকলক ছাব ক্লাছিফিকেশ্যন দিব পৰা যায় আৰু তেখেতলোকক ছ'চিয়েলি হেট্ৰ'জেনিয়াছ ক্লাছৰ আণ্ডাৰত আহে ঠিক আছে ছ'চিয়েলি হেট্ৰ'জেনিয়াছ ক্লাছৰ আণ্ডাৰতে পৰে হেট্ৰ'জেনিয়াছ মানে ডিফাৰেণ্ট নট হোম'জেনিয়াছ যিটো বস্তু 2014 এইটো চেলেঞ্জ কৰিব এইটো বস্তু গুচাই দিয়া হৈছে এইখিনি মনত ৰাখিব আৰু চিফ জাষ্টিছ অফ ইণ্ডিয়া মেড ইট ক্লিয়াৰ ডেট এনি ডিচিজন টু ছাব ক্লাছিফাই scheduled caste to grant more quota benefits to a particular caste inside the category can be reviewed judicially আৰু জুডিচিয়েলি এইটো বস্তু ৰিভিউ কৰিব পৰা যায় ঠিক আছে যদি কিবা যদি অসুবিধা থাকে কিবা ক্ষেত্ৰত কিবা যদি কোটাৰ ক্ষেত্ৰত বা কিবা যদি বেনিফিট পাবলগীয়া থাকে দেন ডেফিনেটলি সেইটো বস্তু জুডিচিয়েলি এইটো বস্তু চেলেঞ্জ কৰিব পাৰে ঠিক আছে তো সেইখিনি কথা ইয়াতে বস্তু মেনশ্যন কৰি দিয়া হৈছে তো একবাৰ আপোনালোকে ভালকৈ এইটো একবাৰ পঢ়ি চালে হ'ব ইয়াতে আৰু ইমান আৰু বুজি থাকিবলগীয়া দৰকাৰ নাই ঠিক আছে এইখিনি বস্তু একচুৱেলি ইয়াতে যদি মই ডাইৰেক্টলি যদি আছাম ৰিভিউৰ পৰা আৰ্টিকেলটো লৈ যদি আপোনালোকক দেখুৱাই দিলোঁ হয় নহয় আপোনালোকে একদম মূৰ গৰম হৈ গ'ল বহুত ডাঙৰ এটা আৰ্টিকেল আছে ঠিক আছে তো সেই আৰ্টিকেলটো পঢ়ি তাৰ পৰা মেইন পইণ্টখিনি মই ডাইৰেক্ট লৈ আহিছোঁ ইয়াতে সেইটো কাৰণে আপোনালোকে অলপ সেই পাব পাৰে কিন্তু ইয়াতে মেইন আৰ্টিকেলটো দেখুৱাই দিলে আপোনালোকে বহুত মানে অলপমান সেই হ'ল ঠিক আছে তো আগবাঢ়িছোঁ বহুত টাইম লৈ আছে বহুত টাইম হৈ আছে তো PCI এৱাৰ্ড কাক দিয়া গৈছে জিতু কলিতা এ কৰেছপণ্ডেণ্ট অফ নিয়ামিয়া বৰ্তা এণ্ড শুভময় ভট্টাচাৰ্য দুজন ব্যক্তিক দিয়া হৈছে জিতু কলিতা আৰু শুভময় ভট্টাচাৰ্য এ ফ্ৰিলেন্স ফটো জাৰ্নেলিষ্ট হেভ বিন চুজেন ফৰ দি প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া নেশ্যনেল ফৰ এক্সেলেন্স ইন জাৰ্নেলিজম জিতু কলিতা ৱাজ চুজেন ফৰ হিজ নিউজ ৰিগাৰ্ডিং স্কেম অন ড্ৰিংকিং ৱাটাৰ ইন যোৰহাট কিবা এটা স্কেম এটা হৈছিলে ড্ৰিংকিং ৱাটাৰ তো সেইটো ৰিপৰ্ট তেখেতে এটা আৰ্টিকেল এটা লিখিছিলে এইটো জিতু কলিতাই লিখিছিলে আৰু শুভময় ভট্টাচাৰ্যই কিহৰ কাৰণে এৱাৰ্ডটো পোৱা গৈছে ফটো জাৰ্নেলিজিম ফটো পিচাৰ্ছ ঠিক আছে নাম দুটা মনত ৰাখিব ঠিক আছে ইয়াতকৈ আৰু বেলেগ জানিব লাগে একবাৰ এইটো পজ কৰি পঢ়ি চাব কমলা শইকীয়া নেশ্যনেল এৱাৰ্ড ঠিক আছে কমলা শইকীয়া নেশ্যনেল কাক দিয়া হৈছে আদিল হুছেইন জানেই বহুত ফেমাছ এক্টৰ হয় কেতিয়া দিয়া গৈছে 9 আগষ্টত দিব মানে দিছে অলৰেডি মানে মই যিহেতু 1 আগষ্টৰ পৰা 6 আগষ্টলৈকে মই পঢ়াই আছোঁ তো সেইটো কাৰণে মই আপোনালোক দিব বুলি কৈছোঁ দেই তো কমলা শইকীয়া নেশ্যনেল কাক দিয়া যাব এইটো আদিল হুছেইনক আৰু কেতিয়া দিয়া হ'ব 9 আগষ্ট 2024 অন দ্য অকেজন 33rd ডেট ইউনিভাৰ্চিটি অফ জাৰ্নেলিজম কমলা শইকীয়া তো অলপমান স্পীডত কৈছোঁ 0 FIR পেণ্ডেঞ্চি ঠিক আছে ওখা ডিষ্ট্ৰিক্ট আৰু ওখা ডিষ্ট্ৰিক্টটো ক'ত হয় ডিমাপুৰত নিউজত আছিলে সেইকাৰণে মই মেনশ্যন কৰি দিছোঁ ফাৰ্ষ্ট মেডিচিনেল প্লাণ্ট নাৰ্চাৰী উইথ 10 লাখ চিডলিং ফাৰ্ষ্ট মেডিচিনেল প্লাণ্ট ক'ত অনা হৈছে এইটো বঙাইগাঁও আৰু স্পেণ্ডিং এৰাউণ্ড ₹9 million দি ফাৰ্ষ্ট নাৰ্চাৰী ইন ডিষ্ট্ৰিক্ট হেজ বিন ডেভেলপড উইথ 10 লাখ চিডলিংছ অফ ইণ্ডিয়ান গুজবেৰী টামাৰিন নিম অৰ্জুন ইষ্ট ইণ্ডিয়া এৰ'ৰুট হক প্লাম আমৰা নাইট ব্লুমিং জেচমিন ভেজিটেবল হামিং বাৰ্ড কাৰী ট্ৰী হলি বাচিল ব্লেকবেৰী স্পিচিছ অন 1.5 হেক্টৰ প্লেণ্ট এইখিনি ইমান হেৰি ইম্পৰ্টেণ্ট নহয় এইটা আপোনালোকে একবাৰ খালি ৰিড মাৰি দিলে হ'ল ঠিক আছে ফাৰ্ষ্ট মেডিচিনেল প্লাণ্ট নাৰ্চাৰী 10 লাখ চিডলিং ক'ত অনা গৈছে বঙাইগাঁও গৈছে এইটো মনত এইটো বিৰাট ইম্পৰ্টেণ্ট এইখিনি ইমান মনত নাৰাখিলে হ'ব একবাৰ খালি পঢ়ি চাব মই এনেকুৱা নহয় যে কাটি দিলে আপুনি নপঢ়িব একবাৰ খালি জাষ্ট ৰিড মাৰি দিব যিহেতু মই আছিলে নিউজত সেইটো কাৰণে মই দিছোঁ আছামছ ফাৰ্ষ্ট ছেমি কণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি এইটো ক'ত অনা গৈছে জাগিৰতো জানে ভূমি পূজন চেৰিমনি কেতিয়া পতা হৈছিলে 3 আগষ্ট 2024 প্ৰজেক্টৰ কষ্ট কিমান ₹27,000 crore এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কাৰণে কিমান টাৰ্গেট ৰাখিছে 27,000 আৰু কেপাচিটি টাৰ্গেট 48 মিলিয়ন চিপছ পাৰ ডে প্ৰজেক্ট কমপ্লিশ্যন টাইম 18 months এটা ডাটা ইম্পৰ্টেণ্ট ভালকৈ পঢ়ি যাব জাগিৰতো বাৰু মনত ৰাখিব ভূমি পূজনটো বাৰু এইটো নুসুধিব পাৰে নাজানো প্ৰজেক্ট কষ্ট মনত ৰাখিব 27,000 crore আৰু এমপ্লয়মেণ্ট এই দুটা ডাটা যিহেতু অলপ দেখাত চিমিলাৰে হয় তো আপোনালোকে মনত ৰাখিবলৈ সহজ হ'ব আৰু এই কেপাচিটিটো ভেৰি ইম্পৰ্টেণ্ট 48 মিলিয়ন চিপছ পাৰ ডে এইটো কিন্তু সুধি দিব ষ্টেটমেণ্টৰ গেৰাণ্টি ইয়াতে যদি কিবা এটা কুৱেশ্যন সোধে দেন এইটোতো মাষ্ট আপোনালোকে পাবই এইটো ছেকেণ্ড লাষ্ট পইণ্টটো এইটো পাবই আৰু প্ৰজেক্ট কমপ্লিশ্যন টাইম 18 months ইণ্ডিয়া US মিছন টু স্পেচ ষ্টেচন আৰু গ্ৰুপ কেপ্টেইন কাক চইচ কৰাইছে শুভাংশু শুক্লা আৰু গ্ৰুপ কেপ্টেইন প্ৰশান্ত বালাকৃষ্ণ নায়াৰ হেভ বিন চিলেক্টেড ফৰ দি আপকামিং US মিছন টু দি ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন গ্ৰুপ কেপ্টেইন শুভাংশু শুক্লাৰ নেম হেজ বিন ৰিকমেণ্ডেড এছ দি প্ৰাইমাৰী এষ্ট্ৰনট হিচাপে তেখেতক হেৰি কৰা হৈছে ৰিকমেণ্ড কৰা হৈছে আৰু প্ৰশান্ত বালাকৃষ্ণ নায়াৰক বেকআপ হিচাপে তো এইখিনি আছিলে তো আপোনালোকে এইবোৰ ভালকৈ পঢ়িছে US মিছন টু স্পেচ ষ্টেচন দুজন ব্যক্তিক চবতকৈ ইম্পৰ্টেণ্ট শুভাংশু শুক্লা আৰু প্ৰশান্ত বালাকৃষ্ণ নায়াৰ এইখিনি পঢ়ি চাব বাছ ইয়াতকৈ আৰু বেলেগ চাবলৈ ইউনাইটেড নেশ্যন কমাণ্ড ঠিক আছে UNC জাৰ্মানী হেজ জইন দি ইউনাইটেড নেশ্যন কমাণ্ড এছ দি 18 মেম্বাৰ ঠিক আছে ইট ইজ এ নেশ্যনেল মিলিটাৰী ফ'ৰ্চ উইচ ৱাজ এষ্টাব্লিছ টু ছাপৰ্ট কোৰিয়ান ৱাৰ ঠিক আছে 1950 to 53 তেতিয়া কোৰিয়ান ৱাৰ হৈছিলে তো এই জাৰ্মানী কিবা এটা টেকেল কৰিবৰ কাৰণে এইটো বস্তু বনোৱা হৈছিলে ইউনাইটেড নেশ্যন কমাণ্ড ঠিক আছে 1950 আৰু এষ্টাব্লিছ কেতিয়া কৰা হৈছিলে
24 জুলাই 1950 এষ্টাব্লিছ কৰা হৈছে আৰু ইণ্ডিয়া ইয়াৰে ইউনাইটেড নেশ্যন কমাণ্ডৰ মেম্বাৰ হয় আৰু হেডকোৱাৰ্টাৰ আছে জাপানত আৰু জাৰ্মানী হেজ জইন্ড এছ দি 18 মেম্বাৰ ঠিক আছে এইটো যিহেতু নিউজত আছিলে মই জনাই দিছোঁ আৰু নিকনেম অফ কোৰিয়ানৰ এটা নিকনেম আছে এই নিকনেমটো হ'ল ফৰগটেন ৱাৰ অৰ পুলিচ একশ্যন তো অলমষ্ট আমাৰ হ'বলৈ আহি গৈছে তো ইণ্ডিয়া ইজ নট এ মেম্বাৰ অফ হুইচ অফ দি ফলোইং এইটো কিন্তু হোমৱৰ্ক এটা দিছোঁ আপোনালোকক কাইণ্ডলি এইটো কমেণ্ট ছেকশ্যনত জনাব অলপ পাৰ্টিচিপেট কৰিব দেই কমেণ্ট ছেকশ্যনত জনাব যদি ভিডিঅ'টো যদি ভালকৈ চাইছে দেন কাইণ্ডলি এইটো পাৰ্টিচিপেট কৰিব তেতিয়া মোৰো অলপ ভাল লাগে ঠিক আছে এইটো বহুত কষ্ট হৈ যিহেতু বনাওঁ কাইণ্ডলি অলপমান পাৰ্টিচিপেট কৰিব ইণ্ডিয়া ইজ নট এ মেম্বাৰ অফ হুইচ অফ দি ফলোইং কোনকেইটা গ্ৰুপৰ মানে মেম্বাৰ নহয় চাৰ্ক নেটো ব্ৰিক্স ইউএনএছচি কোনটো হয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব আছাম ইজ অফ ডুইং বিজনেছ পৰ্টেল তাৰে ভিতৰত কেইটা ছাৰ্ভিচ অফাৰ কৰাইছে 241 এইটো এই নাম্বাৰটো মনত ৰাখিব আৰু আছাম ইজ অফ ডুইং বিজনেছ কেতিয়া অনা গৈছে 2016 বাছ খতম ষ্টাৰ চিমেণ্টৰ এজন নতুন ষ্টাৰ চিমেণ্টে নিজৰ ফালৰ পৰা এজন নতুনকৈ তাৰমানে ব্ৰেণ্ড এম্বাছেডৰ এপইণ্ট কৰাইছে আৰু তেখেত হ'ল লাভলীনা বৰুৱা হয় ঠিক আছে তেখেত কি খেলিলেও জড়িত হৈছে বক্সিং অসমৰ হয় আৰু তেওঁ কিমান কেজি কেটেগৰীত খেলে 75 আগতে এটা কুৱেশ্যন দিছিলোঁ চাগে হোমৱৰ্ক আপোনালোকে কৰিছে যদি দেন ভাল কথা যিমানে পাৰ্টিচিপেট কৰিব আপোনালোকে সিমানে আপোনালোকৰ প্ৰফিট হ'ব মোৰ একো নহয় MOU Inc. on 5-star hotel at Kaziranga ঠিক আছে আসাম টুৰিজম ডেভেলপমেণ্ট কৰ্পোৰেশ্যন ছেটাৰডে ডেট ইজ 3 August 2022 signed an MOU Tata Group subsidiary companies Amalgamated Plantation Private Limited and Indian Hotels Company Limited to set up 5-star Taj Resort and Spa with investment of rupees কিমান ইনভেষ্টমেণ্ট কৰিব 120 crore এইটো ইমান ইম্পৰ্টেণ্ট নহয় এইটো ঠিক আছে নিউজত আছিলে এইখন দিছোঁ ইমান ইম্পৰ্টেণ্ট এবাৰ পঢ়ি ল'ব খালি এইটো বিৰাট ইম্পৰ্টেণ্ট ভেৰি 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 য়ামিনী কৃষ্ণমূৰ্তি আৰু তেখেতৰ মানে তেখেতে ঢুকাইছে এট দি এজ অফ 84 ৰিচেণ্টলি ঢুকালে আৰু যোৱা বছৰ ঢুকালে নট ৰিচেণ্টলি যোৱাবাৰে ঢুকাইছে আৰু তেখেত কিহৰ লগত জড়িত হৈছে ভাৰতনাট্যম মানে কুচিপুটি ডেন্সাৰৰ লগত তেখেত ভাৰতনাট্যম কুচিপুটি মানে ডেন্সিঙৰ লগত মানে জড়িত হৈ আছিলে জন্ম হৈছিলে তেখেতৰ 20 ডিচেম্বৰ 1940 ইন মাদানাপাল্লি ইন অন্ধ্ৰপ্ৰদেশ চিত্তুৰ ডিষ্ট্ৰিক্ট কৃষ্ণমূৰ্তি ৰিচিভ পদ্মশ্ৰী এট দি এজ অফ 28 ইন 1968 পদ্মা ভূষণ 2001 পদ্মা বিভূষণ 2016 চিৰ চতুৰ গণপতি সংগীত নাটক একাডেমী 97 এইটো ইম্পৰ্টেণ্ট হ'ব পাৰে দেই সংগীত নাটক একাডেমীত কেতিয়া দিয়া হৈছে 97 এইখিনি অলপ মনত ৰাখিব আৰু কিহৰ লগত জড়িত হৈছে ভাৰতনাট্যম মানে কুচিপুটি আৰু এই PDF টো অলপমান ভালকৈ পঢ়িব দেই ইয়াতে কিছুমান ইম্পৰ্টেণ্ট বস্তু মই চাওঁ কিমান ইম্পৰ্টেণ্ট বস্তু মই লৈ আহিছোঁ সেইকাৰণে ভিডিঅ'টো আপোনালোকে চাব পাৰে বহুত বেছি দীঘলীয়া হৈ যায় কাৰণ মই একো বস্তু স্কিপ কৰিব নিবিচাৰোঁ Total 8 classical dances are there in India. Number 1 ভাৰতনাট্যম আৰু ভাৰতনাট্যম কৰে তামিলনাডু আৰু কেইজনমান ফেমাছ ব্যক্তিৰ নাম ইয়াতে মই মেনশ্যন কৰি দিছোঁ যিটো ইয়াৰ লগত জড়িত হৈ থাকে আৰু সেইটো বস্তু কুৱেশ্যন আপোনালোকে পাবই পাব ঠিক আছে আৰু এই যদি চাই কৃষ্ণা ইয়াৰ ৰুক্মিণী দেৱী নামটো মনত ৰাখিব কাথাকৰ কথা যদি চাই নৰ্থ ইণ্ডিয়া আৰু এই দুজন ফেমাছ ডেন্সাৰ বিজু মহাৰাজ সীতাৰাম দেৱী এইটো আপোনালোকে নিউজত হওক বা কুৱেশ্যনসমূহতো মানে APSC যদি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন যদি উঠাইছে তেনে এই বিজু মহাৰাজৰ বিষয়ে আপোনালোকে পাবই কথকলি ক'ৰ হয় কেৰালা আৰু ৰামানকুট্টি নায়াৰ কালামাণ্ডালান গোপী কুচিপুডি কিহৰ লগত আৰু কুচিপুডি ক'ৰ হয় কোনটো ষ্টেটৰ অন্ধ্ৰপ্ৰদেশ আৰু কোন জড়িত হৈ আছে য়ামিনী কৃষ্ণমূৰ্তি যিটো যাৰ ৰিচেণ্টলি ডেথ হ'ল আৰু ৰাজা ৰাত্তি আৰু কুচিপুডি আৰু ভাৰতনাট্যম দুটাৰ লগত জড়িত হৈ আছে এই য়ামিনী কৃষ্ণমূৰ্তি এই ভাৰতনাট্যমৰ লগতো কিন্তু জড়িত হৈ আছে সেইটো মনত ৰাখিব মোহিনী আট্টম এইটো ক'ৰ হয় কেৰালা আৰু কোন জড়িত হৈছে সুৰানন্দা নায়াৰ আৰু পল্লৱী কৃষ্ণন অকল এইকেইজনে নহয় বহুত আছে ইয়াতে কিন্তু এইকেইজন ফেমাছ হয় আৰু বিশেষ কুৱেশ্যন সুধি থাকে তো এইবোৰ মানে নামকেইটা মই লিখি দিছোঁ কাইণ্ডলি আপোনালোকে PDF টো ভালকৈ পঢ়িব ওড়িশী ক'ৰ হয় উৰিষ্যা সোণাল মানসিং আৰু কেলুচাৰণ মহাপাত্ৰ সত্ৰীয়াৰ কথা যদি কয় এইটো ক'ৰ হয় এইটো অসমৰ এইটোতো বিৰাট এইটোতো জানেতো ক'বলগীয়া নাই আৰু মণিপুৰে হয় আৰু লাই হাৰবা ঠিক আছে আৰ্লিয়েষ্ট ফৰ্মত আছে লাই হাৰবাটো কোনটো ষ্টেটৰ লগত এটা মানে ফেমাছ ফেষ্টিভেল হয় এইটো হ'ল মণিপুৰ ঠিক আছে তো এইখিনি হৈ গ'ল আপোনালোকে চাব এবাৰ ভালকৈ আৰু মায়ং ইন্দ্ৰজল মেজিক ফেষ্টিভেল এইটো কোনটো ডিষ্ট্ৰিক্টত পাতিছে এইটো হ'ল মৰিগাঁও ডিষ্ট্ৰিক্ট অফ আছাম দি ফাৰ্ষ্ট মেজিক চেণ্ট্ৰিক টুৰিজিম ফেষ্টিভেল ইন ইণ্ডিয়া 18 আগষ্টত এইটো পতা গৈছিলে 2024 আৰু মায়ং ইন্দ্ৰজল মেজিক ক'ত পতা হৈছে মৰিগাঁও ডিষ্ট্ৰিক্টত দি ফেষ্টিভেল এইমছ টু প্ৰমোট টুৰিজিম ইন দি ডিষ্ট্ৰিক্ট মায়ং known for its rich cultural heritage and magic tradition. The festival will feature traditional magicians from Mayang, including the famous Mayasal. Magician by magician Bikram. Magicianৰ জনৰ নামটো মনত ৰাখিব আৰু কোনটো ডিষ্ট্ৰিক্টত সেইটো মনত ৰাখিব এইটো ডেটটো মনত নাৰাখিলেও হ'ব ৰাখিলেও কথা নাই আৰু গোটেইখিনি বস্তু একবাৰ ভালকৈ পঢ়ি ল'ব PDF টো একবাৰ ভালকৈ পঢ়িব গোটেইখিনি ইম্পৰ্টেণ্ট বস্তু মই মেনশ্যন কৰিছোঁ দৈনিক অসমৰ তাৰমানে ডায়মণ্ড জুবলি এটা পতা হৈছিলে আৰু কোনটো বছৰত তাৰমানে এইটো এষ্টাব্লিছ কৰা হৈছিলে দৈনিক 1965 আৰু কাৰ দ্বাৰা এইটো পতা হৈছিলে ছিংগাপুৰ চাৰা গোবিন্দ বৰুৱা এইটো বিৰাট ইম্পৰ্টেণ্ট আৰু ফাউণ্ডিং এডিটৰ আছিলে এতিয়া কীৰ্তিনাথ হাজৰিকা ডায়মণ্ড জুবলি কেতিয়া পতা হৈছিলে 4 August 2024 তো কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে ইন দি ইয়াৰ 1965 বাই ছিংগাপুৰৰ চাৰা গোবিন্দ বৰুৱা ফাউণ্ডাৰ এডিটৰ কীৰ্তিনাথ
আজাদ ইম্পৰ্টেণ্ট ৱৰ্ক বিল ঠিক আছে এইটো যিহেতু নিউজত আছিলে সেইটো কাৰণে মই মেনশ্যন কৰিছোঁ উইথ দি গভৰ্ণমেণ্ট অল ছেট টু ব্ৰিং এ বিল ইন পাৰ্লিয়ামেণ্ট টু এমেণ্ড দি 1995 ল গভৰ্ণিং ৱৰ্ক বৰ্ডছ দি অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বৰ্ড ছেড এনি ইণ্টাৰফাৰেঞ্চ উইথ দি লিগেল ষ্টেটাছ এণ্ড দি পাৱাৰ অফ দি ৱৰ্ক বৰ্ড উইল নট বি টলাৰেটেড ঠিক আছে ৱৰ্ক এটা বিল হয় ঠিক আছে এইটো আৰু ইয়াৰ মেইন এইমটো আছে টু বেনিফিট প'ৰ মুছলিম চাৰ্টেনচিজ ৱৰ্ক প্ৰপাৰ্টি ঠিক আছে Worked Act was first time passed by the Parliament in India 1954. Later it got repealed and a new Worked Act was passed in India 1995 and which gave more power to work board. ঠিক আছে Again in 2013 it was amended আৰু 2013 আকৌ এবাৰ amend কৰা হৈছে to grant the work board ঠিক আছে executive power to designate property as work property ঠিক আছে ৱৰ্কটোৰ কথা যদি কওঁ ইটছ এ পাৰ্মানেণ্ট ডেডিকেশ্যন অফ মুভেবল অৰ ইমুভেবল ঠিক আছে ইটছ এ পাৰ্মানেণ্ট ডেডিকেশ্যন অফ মুভেবল ইমুভেবল প্ৰপাৰ্টি ফৰ ৰিলিজিয়াছ পিয়ৰ্ছ অৰ চেৰিটেবল পাৰ্পাছ এজ অৰ্গনাইজ বাই দি মুছলিম বিশেষকৈ ৱৰ্ক বিলটো কিহৰ কোনটো কমিউনিটিৰ লগত জড়িত হৈ যিটো মুছলিমৰ লগত জড়িত হৈ আছে আৰু ফাৰ্ষ্ট টাইম তাৰ ল আনিছিল 1954 আৰু ৰিপিল কৰি পেলাই কেতিয়া আৰু নতুনকৈ এটা এক্ট আনা হৈছে 1995 আৰু 2030 আকৌ এইটো এমেণ্ড কৰি পেলাই ৱৰ্ক বৰ্ডক মানে কি এটা এক্সিকিউটিভ পাৱাৰ এটা দিয়া হৈছে ঠিক আছে এই প্ৰপাৰ্টি ৰিলেটেড ঠিক আছে ইমানখিনি মতে ইমান নালাগে এবাৰ মই লিখি দিছোঁ গোটেইখিনি বস্তু একবাৰ খালি পঢ়ি ল'ব আৰু অপশ্যন এলিমেণ্ট কৰি ওলাই দিব যদি যেতিয়া আহিব It implies the end out of property whether it's movable, immovable, tangible or intangible to got by Muslim ঠিক আছে it funds educational institutions graveyards mosques and shelter homes ঠিক আছে it is regulated in India by the Work Act 1995 work board কিয় it's a legal entity capable of acquiring holding and transferring property it can sue and be sued in court it administers work properties recovers lost properties and sanctions the transfer of immovable work properties through sale, give, exchange, lease or mortgage with at least 2/3 of the board members voting in favor of the transaction. ঠিক আছে আৰু এই লাষ্ট পইণ্টটো মন কৰিব ইজ দ্য থাৰ্ড লাৰ্জেষ্ট লেণ্ড অনাৰ মনত ৰাখিব ইজ দ্য থাৰ্ড লাৰ্জেষ্ট লেণ্ড অনাৰ ইন ইণ্ডিয়া আফটাৰ ডিফেন্স এণ্ড ৰিলেটিভ এইটো কিন্তু বিৰাট ইম্পৰ্টেণ্ট ঠিক আছে ঠিক আছে এই মানে এইটো প্ৰপাৰ্টিৰ ওপৰত হয় মুছলিমৰ মানে তেখেতলোকে কি কৰিব পাৰে কি কৰিব নোৱাৰে ঠিক আছে এইটো বস্তু মই ইমান বুজাই নাথাকোঁ অলপ কণ্ট্ৰভাৰ্চিয়েল বস্তু হয় তো আপোনালোকে একবাৰ ভালকৈ পঢ়িব পাৰে ইমান জানিব দৰকাৰ নাই মেইন বস্তুখিনি মই লিখি দিছোঁ আৰু ইমান জানিব একচুৱেলি দৰকাৰ নাই মই যিহেতু নিউজত আছিলে সেইকাৰণে মই কৈছোঁ মেইন বস্তুখিনি মই কৈছোঁ কি মনত ৰাখিব লাগিব একবাৰ খালি এইটো পঢ়ি ল'লে ইমান দৰকাৰ নাই সেইটো চাব দেই আৰু নেশ্যনেল অৰ্গেন ডে কেতিয়া পতা হয় 3 আগষ্ট 2024 টু অনাৰ দি এনিভাৰ্চাৰী অফ ইণ্ডিয়াছ ফাৰ্ষ্ট ছাকচেছফুল ডিজিজ ডোনাৰ হাৰ্ট ট্ৰান্সপ্লাণ্ট ঠিক আছে কেতিয়া ষ্টাৰ্ট কৰা হৈছিল 2010 বাট এটা প্ৰব্লেম আছিলে সেই প্ৰব্লেমটো হ'ল যে তেতিয়া সেইটো সময়ত 27 নৱেম্বৰত এইটো ডেইলি পালন কৰা হৈছে 27 নৱেম্বৰ প্ৰত্যেকটো বছৰত নট ডেইলি প্ৰত্যেকটো বছৰত তাৰমানে 27 নৱেম্বৰ পতা হৈছিলে til 2010 পৰা 2022 লৈকে তাৰপিছত এইটো চেঞ্জ কৰি পেলাই 3 আগষ্ট কৰি পেলালে ঠিক আছে এইখিনি আছিলে ইয়াতকৈ ইমান ইম্পৰ্টেণ্ট নাই লোক কল্যাণ দিৱস ঠিক আছে 5 আগষ্টত পতা হয় আৰু কেতিয়াৰ পৰা পতা হৈছে 2022 পৰা পতা হৈছে আৰু কাৰ ডেথ এনিভাৰ্চাৰী সেইটো হ'ল 74 ডেথ এনিভাৰ্চাৰী ভাৰত ৰত্ন গোপীনাথ বৰদলৈ আৰু সেই তেখেতক এটা টাইটেল দিয়া গৈছে লোকপ্ৰিয় আৰু কোনে দিছিলে এই টাইটেলটো জয়ৰাম দাস দৌলতৰাম 18 সেইটো মই লিখি দিছোঁ আৰু হি ৱাজ দি ফাৰ্ষ্ট গভৰ্ণৰ অফ জয়ৰাম দাস দৌলতৰাম কোনকেইটা ষ্টেটৰ গভৰ্ণৰ আছিলে এইটো হ'ল বিহাৰ আৰু অসম আৰু বিহাৰৰ তেখেত ফাৰ্ষ্ট গভৰ্ণৰ আছিলে তাৰপিছত তেখেত অসমৰ গভৰ্ণৰ হ'বলৈ মানে হেৰি হৈছিলে আৰু সেই তেখেতৰ ডেথ এনিভাৰ্চাৰীতে দুটা এৱাৰ্ড দিয়া হয় আৰু সেই এৱাৰ্ডটোৰ নাম হ'ল লোকসেৱা এৱাৰ্ড আৰু কৰ্মশ্ৰী এৱাৰ্ড তো লোকসেৱা এৱাৰ্ডৰ যদি আপোনালোকে যদি চাই লোকসেৱা এইবাৰ কেইজন নন গেজেটেড ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ীক দিয়া গৈছে 47 আৰু কৰ্মশ্ৰী এৱাৰ্ড দিয়া গৈছে স্পেলিংটো ভুল আছে এৱাৰ্ড দিয়া গৈছে 6টা টিমক দিয়া গৈছে ঠিক আছে তো মোৰ এই নাম্বাৰবিলাক ইম্পৰ্টেণ্ট হয় লোকসেৱা এৱাৰ্ড দিয়া গৈছে 47টা নন গেজেটেড ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী আৰু কৰ্মশ্ৰী এৱাৰ্ড দিয়া গৈছে 6টা টিমক বহুত দেৰি হৈ গ'ল কৰাতে কাইলৈ অলপ কনচিডাৰ কৰিব আছে আৰু অলপমান আছে আৰু ঠিক আছে হৈছে অলপমান ইণ্টাৰনেশ্যনেল টাইগাৰ ডে সেইটো আগতে অলৰেডি কৰাইছোঁ প্ৰত্যেক বছৰে 29 জুলাইত পতা হয় আৰু এইবাৰৰ থিমটো আছিলে কল ফৰ একশ্যন ফাৰ্ষ্ট টাইম কেতিয়া এইটো চেলিব্ৰেট কৰা হৈছে 2010 এট ছেণ্ট পিটাৰবাৰ্গ টাইগাৰ সামিট ঠিক আছে এট দিছ সামিট দি গভৰ্ণমেণ্ট অফ 13 টাইগাৰ পপুলেটেড ঠিক আছে পপুলেটেড এইটো এটা ফুল হৈছে পপুলেটেড এট দিছ সামিট দি গভৰ্ণমেণ্ট অফ 13 টাইগাৰ পপুলেটেড কাণ্ট্ৰিজ হেজ ডিচাইডেড টু কনজাৰ্ভ দি টাইগাৰ পপুলেশ্যন ইন 2006 টাইগাৰ পপুলেশ্যন আছে 1411 তাৰে পৰা ইনক্ৰিজ হৈ পেলাই 3900 হৈ গৈছে ইন 2024 এফৰ্টছ আণ্ডাৰ দি প্ৰজেক্ট টাইগাৰ ষ্টাৰ্টেড 1973 আৰু আগতে মই ইয়াৰে ওপৰত অলৰেডি প্ৰজেক্ট টাইগাৰৰ ওপৰত অলৰেডি মই এটা ভিডিঅ' বনাইছোঁ ঠিক আছে ভিডিঅ' মানে অলৰেডি এটা পাৰ্টত ইনক্লুড কৰা আছে আপোনালোকে যোনে চাইছে সেই পাৰ্টটো তেখেতলোকে ডেফিনেটলি গম পাইছে ঠিক আছে যোনে চোৱা নাই দেন চাই ল'ব IUCN ৰেড লিষ্টত যদি আছে এণ্ডেঞ্জাৰ্ড চাইটছত যদি এপেণ্ডিক্স 1
ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1994 শিডিউল 1 টাইগাৰ চেঞ্চাছ প্ৰত্যেক বছৰ 4 বছৰৰ মূৰে মূৰে কৰে যে এইটো কিন্তু বিৰাট ইম্পৰ্টেণ্ট এই পইণ্টটো বিৰাট আগতেও মই কৈছোঁ এইটো পইণ্ট বিৰাট ইম্পৰ্টেণ্ট এজ পাৰ লেটেষ্ট ৰিপৰ্ট টাইগাৰ ইজ গন এক্সটিংক্ট কোনটো কাণ্ট্ৰিত মানে এক্সটিংক্ট হৈছে কেম্বোডিয়া লাওছ ভিয়েটনাম এই এনেকুৱা কিছুমান ডাটা বিৰাট ইম্পৰ্টেণ্ট তো এইখিনিয়ে আছিলে আৰু কিমান আছে আৰু অলপমান আছে আৰু এইটো লাষ্ট নমেডিক এলিফেণ্ট এক্সাৰচাইজ কোনকেইটা কাণ্ট্ৰিজৰ মাজত পতা যায় এইটো হ'ল ইণ্ডিয়া আৰু মংগোলিয়া আৰু এইটো জইণ্ট মিলিটাৰী এক্সাৰচাইজ হয় ঠিক আছে তো আজিৰ কাৰণে খতম চ' অলপমান ভিডিঅ'টো দীঘলীয়া হৈ গ'ল অলমষ্ট 50 মিনিটছে হৈ গ'ল চাওক ইমানখিনি মই কষ্ট কৰিছোঁ আৰু কষ্ট কৰি পেলাই আপোনালোকৰ নিজে PDF বনাই আপোনালোকৰ আগত ৰাখিছোঁ ইমানখিনি হেৰি কৰি পেলাই চ' কাইণ্ডলি আপোনালোকৰ শ্বেয়াৰ কৰিব দেই এই PDF-সমূহ অলপমান শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব আৰু পঢ়িব ভালকৈ পঢ়ক বেলেগ আৰু একো হেৰি কৰিবলগীয়া নাই ভালকৈ পঢ়িলে নিজে এটা ভাল চাকৰি এটা লগ লৈ পেলাই আৰু বিন্দাছ লাইফটো আৰু এনজয় কৰক নে কি কয় ভালকৈ পঢ়ক আৰু ঠিক আছে আপোনালোকৰ কাৰণে কষ্ট কৰিবৰ কাৰণে মই সদায় কষ্ট কৰি থাকিম আপোনালোকৰ কাৰণে তো ইমান আৰু চিন্তা কৰি থাকিব নালাগে যে কেতিয়া কি হ'ব কি আহিব কি নাহিব যিহেতু মই কৈছোঁৱে PDF-সমূহ কি ভিডিঅ'সমূহ মই আনিম বুলি আৰু একদম টিল দি এণ্ড একদম এক্সামৰ টিল দি লাষ্ট ডে অফ এক্সাম মই আপোনালোকৰ লগত আছোঁ তো ইমান চিন্তা কৰি থাকিব নালাগে যে কিবা ভিডিঅ' দিয়া আপলোড দিয়া বন্ধই কৰি দিম নে কিবা সেনে তেনেকুৱা কেতিয়াও নহয় আপোনালোকে চিন্তা কৰিব নালাগে বাছ আপোনালোকে কষ্ট কৰি ভালকৈ পঢ়ক আৰু এই ভিডিঅ'টো আৰু এটা কথা কৈছোঁ এই ভিডিঅ'টো এটলিষ্ট দুবাৰমান আপোনালোকে চাব দেই যোনে এই ভিডিঅ'টো চাই চিৰিয়াছলি কাৰণ এনেকুৱা ভিডিঅ'ছ সাধাৰণতে চবেই নাচায় আগৰ ভিডিঅ' এটা মই কাট অফৰ এটা ভিডিঅ' দিছিলোঁ আপোনালোকে চাওক তাতে কিমান ভিউজ গৈছে লগে 4,000ৰ ওপৰত ভিউজ গুচি গৈছে আপোনালোকে চাওক তো সেনেকুৱা ভিডিঅ' দিলে অভিয়াছলি ভিউজ যায় আৰু ভিউজৰ কাৰণে কৰিব লাগিলে মোৰ লগত ঢেৰ কণ্টেণ্ট আছে ভিউজৰ কাৰণে কৰি থাকিলে মই ভিউজৰ কাৰণে কৰি থাকিব পাৰোঁ ভিউজো আহিব ছাবস্ক্ৰাইবাৰো বাঢ়িব আৰু মই তাৰ পৰা পইচাও পাম কিন্তু ভিউজৰ কাৰণে মই এইবিলাক কৰিব খোজা নাই ঠিক আছে আপোনালোকেও জানে এইবিলাক বহুত কষ্ট হয় আৰু এনেকুৱা বস্তু ইমান সাধাৰণতে ইমান ভিউজ নাপায় আৰু যিখিনি ষ্টুডেণ্টে এইখিনি চাই আছে যোনে সেইটো বস্তু চিৰিয়াছলি লৈছে এই কাৰেণ্ট এফেয়াৰ্ছটো যোনে চিৰিয়াছলি পঢ়িম বুলি লৈছে তো তেখেতসকলক মই কৈ আছোঁ আপোনালোকে এই কাৰেণ্ট এফেয়াৰ্ছটো এটলিষ্ট 2-3 আপোনালোকে চাব ঠিক আছে ভিডিঅ'টো 2-3 চাব তাৰপিছত আপোনালোকে PDF-টো এবাৰমান পঢ়িব তাৰপিছত চেষ্টা পৰীক্ষাৰ আগত পৰীক্ষাৰ আগতে ভিডিঅ' আছে যোনে পঢ়িছে অলৰেডি 2-3 চাইছে তেখেতলোকে পৰীক্ষাৰ সময়ত ভিডিঅ' চাবলৈ কোনো দৰকাৰ নাই আপোনালোকে খালি PDF-টো এবাৰ খালি ওপৰে চাই যাব তাৰপিছত মই যদি পাৰোঁ ঠিক আছে মই MCQৰ কাৰণে মই অলৰেডি মই ৰেডি কৰি আছোঁ MCQ যেতিয়া আনিম সেইখিনি একবাৰ দুবাৰ চাব দেন তাৰপিছত আপোনালোকৰ খেলা খতম ঠিক আছে খেলা খতম চাকৰি লওক এনজয় কৰক তো আজিৰ কাৰণে থেংক ইউ চ' পাৰ্ট 2ৰ বাবে ৰেডি হৈ থাকক মই পাৰ্ট 2ৰ কাৰণে PDF বনাই আছোঁ তো কাইণ্ডলি অলপমান টাইম দিওঁ বস্তুবোৰ টাইম ল'ব পাৰে কিন্তু যিখিনি দিম কণ্টেণ্ট একদম অথেণ্টিক কণ্টেণ্ট দিম আৰু আপোনালোকে তাৰে পৰা লাভ হ'বই হ'ব ঠিক আছে আৰু ইয়াৰে পৰা কুৱেশ্যন আহিব ইয়াতকৈ আৰু বেলেগ কুৱেশ্যনছ নাই ঠিক আছে 10টা যদি কাৰেণ্ট এফেয়াৰ্ছৰ যদি কুৱেশ্যন আছে দেন তাৰে পৰা আপোনালোকে 7টাটো মিনিমাম পাবই কমন কুৱেশ্যন ইয়াৰ পৰা তো ক'ৰ পৰা কাটিব আৰু ইয়াৰে পৰা নাগিলে ক'ৰ পৰা কাটিব তো সেইটোৱে কথা ঠিক আছে চ' এইখিনি আছিলে আজিকালি চ' থেংক ইউ আৰু কাইণ্ডলি এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অলপমান শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰি দিলে মানে মোৰ অলপ ভাল লাগে আৰু ছাপৰ্ট ছিষ্টেমটো পালে অলপমান ভাল লাগে তো এইখিনি আছিলে চ' লগ পাম আৰু অন্য এটা ভিডিঅ'ত তো আজিৰ কাৰণে বাই